So hello and a very good evening everyone. আজি আপোনালোকৰ 30th of November 2024 আৰু আজি মই অলপ আগতে আপোনালোকে জানে এটা ক্লাছ দিলোঁ আসাম পলিটি ৰিলেটেড। চ' এতিয়া মই আসাম পলিটি আজি কমপ্লিট কৰি দিম। দুটা টপিক আমাৰ বাছি আছিলে, চ' সেইকাৰণে মই লৈ আহিছোঁ ভিডিঅ'টো। তাৰ আগতে মই আপোনালোকক বস্তু এটা ডিছকাছ কৰি দিছোঁ যে এতিয়ালৈকে আমাৰ কোনখিনি কমপ্লিট হৈছে চিলেবাছ। চ' এতিয়া যদি GS1 আৰু GS1 আমি যদি ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফি চাওঁ তেতিয়াহ'লে আমাৰ ক্লাইমেটলজি পাৰ্টটো চলি আছে এতিয়া। চ' ক্লাইমেটলজিত আৰু কেইটামান ভিডিঅ' আপোনালোকৰ থাকিব, ক্লাছ থাকিব। চ' মই ভিডিঅ' হওক আপোনাৰ ক্লাছ মোডত হওক মই কমপ্লিট কৰি এইটো দিম। তাৰপিছত অচিনলজি থাকিব। অচিনলজি 4-5টা ক্লাছত শেষ হৈ যাব। আৰু আপোনালোকৰ তাৰপিছত চেলিন ফিচাৰ্ছ অফ ইণ্ডিয়ান এণ্ড ৱৰ্ল্ড জিঅ'গ্ৰাফি, ইকনমি এণ্ড যোনটো হিউমেন ছ'চিয়েল জিঅ'গ্ৰাফি হয়, এই পাৰ্টটো যদি চাই আপোনালোকৰ বহুত জেগাত কমন হয়। যেনেকৈ মই যিহেতুকে এতিয়া GS5ৰ আছামতো ইকনমি এণ্ড হিউমেন জিঅ'গ্ৰাফি তাত পঢ়াব লাগে। তাৰ উপৰিও আছামৰ ইকনমিক্সো পাৰ্ট এটা আছে, তাত আপোনালোকৰ হিউমেন জিঅ'গ্ৰাফি তাতো পঢ়াব লাগে। চ' একেলগতে মই আছাম ইকনমি যেতিয়া পঢ়াম বা পঢ়াই আছোঁ মই কোৰ্চটোত, তেতিয়া আপোনালোকৰ সেই পাৰ্টটো মই কভাৰ কৰি দিম, ঠিক আছে। চ' একেলগতে আপোনাৰ এই গোটেইখিনি পাৰ্টে একেলগত হৈ যাব, কাৰণ ইণ্ডিয়া, আছাম আৰু যোনখিনি বাকী এছপেক্টছ আছে ৱৰ্ল্ড জিঅ'গ্ৰাফিৰ, চ' গোটেইখিনি মই একেলগতে সেই ক্লাছটোত কমপ্লিট কৰি দিম। তেতিয়া আপোনাৰ জিঅ'গ্ৰাফিৰো হৈ যাব, এট দ্য ছেইম টাইম মানে GS3 ইকনমিক্সতো হৈ যাব, ইকনমিক্সৰ কাৰণেও হৈ যাব। তাৰ উপৰিও GS5ৰ ইকনমি আৰু GS5ৰ আপোনাৰ যোনটো আছাম পাৰ্টৰ ডিজাষ্টাৰ মেনেজমেণ্টটো হয়, আৰু GS3টো ডিজাষ্টাৰ মেনেজমেণ্ট আছে। চ' তাৰ পইণ্ট অফ ভিউৰ পৰা আপোনালোকৰ জিঅ'গ্ৰাফিকেল কনচেপ্টখিনি ক্লিয়াৰ হৈ যাব ইয়াতে, ঠিক আছে। চ' গোটেইখিনি একেলগতে আমি কৰি দিম আৰু। চ' এই পাৰ্টটো আপোনালোকে ধৰক সেই পাৰ্টটোত মই কভাৰ কৰি দিম। চ' ইয়াৰ ভিতৰত যদি চাই ফিজিকেল জিঅ'গ্ৰাফিৰ আমাৰ ক্লাইমেটলজি হোৱাৰ পিছত আমাৰ অচিনলজি ক্লাছকেইটা চলি থাকিব, ঠিক আছে। তাৰপিছত যদি আমি চাওঁ আৰু আমাৰ কি কমপ্লিট হৈছে, বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰমেণ্টৰ গোটেইখিনি টপিক কমপ্লিট হ'ল। ডিজাষ্টাৰ মেনেজমেণ্টৰ এই গোটেইখিনি পাৰ্ট কমপ্লিট হৈছে, খালি ভলকেনিক ইৰাপশ্যনছ, চাইক্লোনছ এই দুটা আছে আপোনালোকৰ নেচাৰেল হেজাৰ্ডছৰ ভিতৰত। তাৰপিছত আমি মেন মেড হেজাৰ্ডছখিনি ষ্টাৰ্ট কৰিম, নিউক্লিয়াৰ, বায়'লজিকেল, কেমিকেল, ইণ্ডাষ্ট্ৰিয়েল আৰু প্ৰিভেনশ্যন যোনখিনি মিটিগেশ্যন ষ্ট্ৰেটেজি আছে আপোনাৰ, যোনবিলাক বডিজ আছে আপোনালোকৰ NDMA, আছাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, ডিষ্ট্ৰিক্ট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, ঠিক আছে। গ্ল'বেল ইনিচিয়েটিভছ কি চলি আছে ডিজাষ্টাৰ মিটিগেশ্যন, আৰু নেশ্যনেল ইনিচিয়েটিভছ যোনবিলাক আছে, নেশ্যনেলৰ ভিতৰতে আমি ৰিজনেলখিনিও পঢ়িলোঁ, আমাৰ অসমৰ স্পেচিফিক যোনখিনি হয়। GS3 ছিকিউৰিটি চলি আছে আমাৰ কোৰ্চত, ঠিক আছে। চ' বাকী আছামৰ যোনটো আৰ্ট এণ্ড কালচাৰ পাৰ্ট হয় এইটো বাকী আছে GS5ত, আৰু আপোনাৰ মডাৰ্ণ হিষ্ট্ৰী যোনটো আছাম হিষ্ট্ৰী হয় সেইটো বাকী আছে। বাকীটো আমি এইখিনি কমপ্লিট কৰিলোৱে, এনচিয়েণ্ট আৰু মিডিয়েভেলখিনি। আছাম জিঅ'গ্ৰাফি আমি এইখিনি কমপ্লিট কৰিছোঁ, ৰাইট। তাতে মই অলৰেডি আপোনালোকৰ ভেজিটেশ্যন, তাৰপিছত এইটো যদি চাই পলিটিকেল জিঅ'গ্ৰাফি পাৰ্ট পৰে অলপ, ডিষ্ট্ৰিক্ট প্ৰফাইল এইবিলাক মই পঢ়াইছোঁ। এইখিনি আপোনালোকৰ আছাম পলিটিটো দৰকাৰ হয়, কাৰণ আমি তাত আছাম পলিটি আজি কমপ্লিট কৰি দিম আমি, ঠিক আছে। আছাম পলিটি আমাৰ গভৰ্ণৰ, চিফ মিনিষ্টাৰ, ষ্টেট এছেম্বলি, হাই কোৰ্টছ, আজি মই APSC কমপ্লিট কৰিলোঁ। তাৰ আগতে মই আই থিংক 11 তাৰিখে নে 12 তাৰিখে ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, ঠিক আছে, আৰু ইলেকশ্যন কমিশ্যন তেতিয়া কভাৰ কৰিছিলোঁ। এতিয়া বাকী থাকিলে আমাৰ আজি টপিককেইটা ষ্টেট হিউমেন ৰাইটছ কমিশ্যন আৰু ষ্টেট ইনফৰমেশ্যন কমিশ্যন, এই দুটা একেলগত আজি মই কমপ্লিট কৰি দিম। তাৰপিছত আছামৰ বায়'ডাইভাৰ্চিটি এণ্ড এনভাইৰমেণ্ট কমপ্লিট হৈছে। আছাম ইকনমিক্স আমাৰ চলি আছে। আছাম ইকনমিক্সৰে মই কৈছিলোঁ আপোনালোকৰ এই পাৰ্টটো অভাৰলেপ হ'ব, ঠিক আছে। আছাম ইকনমিক্স আৰু GS3 যোনটো ইকনমিক ডেভেলপমেণ্ট হয়, তাতো আপোনালোকৰ ইকনমি মানে যোনটো ছ'চিয়েল ইকনমি হয় বা আপোনালোকৰ জিঅ'গ্ৰাফিক পইণ্ট অফ ভিউৰ পৰা চালে আমি তাক ছ'চিয়েল জিঅ'গ্ৰাফি ক'ব পাৰোঁ, ঠিক আছে। তাৰ উপৰি যদি চাই যোনখিনি আপোনালোকৰ চেলিন ফিচাৰ্ছ অফ ইণ্ডিয়ান ৱৰ্ল্ড জিঅ'গ্ৰাফি আছে, এইখিনি মই এনেও আছাম জিঅ'গ্ৰাফি কমপ্লিট মানে ষ্টাৰ্ট কৰোঁতে আপোনাৰ অলপ ইণ্ডিয়াৰ ৱৰ্ল্ডটো দেখাইছিলোঁ, বাট অলপ ডিটেইলছত এইটো চাই ল'ম বাৰু, ঠিক আছে। চ' এইখিনি টপিক ধৰক আমাৰ কমপ্লিট কৰিম। তাৰপিছত আমি যোনখিনি টপিক বাছি আছে, বাকী যেনেকৈ আপোনাৰ ডিজাষ্টাৰ মেনেজমেণ্টৰ ক্লাছকেইটা চলি থাকিব, তাত এইখিনি মই কমপ্লিট কৰি দিম। ছিকিউৰিটি ক্লাছকেইটাও অনলাইন মই দি আছোঁ, সেইকেইটাও কমপ্লিট কৰিম লাহে লাহে। আছাম, তাৰপিছত আমি নেক্সট উইকৰ পৰা এতিয়া যদি আমাৰ আছাম পলিটি আজি শেষ হৈ যায়, চ' আমাৰ ৰুটিনত আমি আছাম যোনটো আৰ্ট কালচাৰ এণ্ড আৰ্কিটেকচাৰ হয় এই পাৰ্টটো মই ষ্টাৰ্ট কৰি দিম নেক্সট ছেটাৰডে পৰা, ঠিক আছে। 3-4টা ক্লাছত শেষ কৰি দিম, আৰু বাকী আপোনাৰ তাৰপিছত মডাৰ্ণ হিষ্ট্ৰীখিনিও মই কোনোবা এটা ক্লাছত সোমোৱাই দিম, ঠিক আছে। কাৰণ আমাৰ আছামৰ যোনটো পাৰ্ট হয় সেইটো অলমষ্ট কভাৰ হৈ গৈছে। চ' ইকনমিও চলি থাকিব, অলপমান ইকনমি চলি থাকিব, মনত ৰাখিব আছাম ইকনমি আমাৰ কমপ্লিট হোৱা নাই, চ' আছাম ইকনমি চলি থাকিব। মডাৰ্ণ হিষ্ট্ৰী চলিব আপোনাৰ আছামৰ পইণ্ট অফ ভিউৰ পৰা, আৰ্ট এণ্ড কালচাৰ এই তিনিটা বাকী আছে আছামৰ। আৰু বাকী আমি ছিকিউৰিটিখিনি কমপ্লিট কৰিম। এই পাৰ্টকেইটা বেছি টাইম নালাগে, এইকেইটা হৈ গ'লে আমি ছিকিউৰিটিটো এই ক্লাছত লৈ ল'ম, ঠিক আছে। ছিকিউৰিটিটো ভৰাই দিম GS3, ডিজাষ্টাৰ মেনেজমেণ্টৰ জেগাত ছিকিউৰিটিটো ভৰাই দিম, আৰু এইখিনি আমাৰ জিঅ'গ্ৰাফি ৰেগুলাৰ ক্লাছখিনি চলি থাকিব অনলাইন আৰু ক্লাছ দুইটা মোডতে, ঠিক আছে। চ' লেটছ বিগিন দেন। ফাৰ্ষ্ট আমি চাম আছাম হিউমেন ৰাইটছ কমিশ্যন।
So if you talk about Assam Human Rights Commission, তেতিয়াহ'লে আমি তাৰ অলপমান বেকগ্ৰাউণ্ডটো চাই ল'ম যে হিউমেন ৰাইটছ কমিশ্যন কেনেকৈ ষ্টাৰ্ট হ'ল। এই পাৰ্টটো যদি আপোনালোকে পঢ়ে তেতিয়া আপোনালোকৰ GS2 পলিটিৰো যোনটো হিউমেন ৰাইটছ ৰিলেটেড হয় টপিকছবিলাক কভাৰ হৈ যাব, ঠিক আছে। চ' ষ্টাৰ্টিং উইথ আমি ক'ৰ পৰা ষ্টাৰ্ট হৈছিলে হিউমেন ৰাইটছৰ ইছ্যুবিলাক চাই যাম বলক এটা এটাকে। চ' 1215 চনত 1215ত কি হৈছিলে, মেগনা কাৰ্টা ৱাজ গ্ৰেণ্টেড বাই কিং জন অফ ইংলেণ্ড, ঠিক আছে। চ' মেগনা কাৰ্টা ৰিলেটেড টু হিউমেন ৰাইটছ ৱাজ ইছ্যুড বাই কিং জন অফ ইংলেণ্ড। মেগনা কাৰ্টা মানে কি হয় আপোনালোকৰ, ইউ কেন চে ছেট অফ হিউমেন ৰাইটছ, যোনটোত মানে এজন ধৰক আপুনি ক'ব পাৰে আজিৰ দিনত যেনেকৈ আমাৰ কিছুমান বস্তু ধৰক ষ্টেটে কৰিব লাগে, ঠিক আছে, টুৱাৰ্ডছ ইউ কেন চে টুৱাৰ্ডছ এনফৰ্চমেণ্ট অফ হিউমেন ৰাইটছ, যেনেকৈ আমি আজিকালি হিউমেন ৰাইটছ এক্ট আছে আমাৰ, ঠিক আছে, বা আপোনালোকৰ যোনবিলাক অন্যান্য ধৰক DPSP আছে, ৰাইট। চ' সেই বস্তুখিনি যোনটো ষ্টেটে কৰে টুৱাৰ্ডছ দ্য হিউমেন ৰাইটছ অৰ ফৰ এনচিয়ৰিং হিউমেন ৰাইটছ অৰ টুৱাৰ্ডছ দ্য ছ'চাইটি, সেই মেগনা কাৰ্টাখন ইছ্যু কৰিছিলে আপোনালোকৰ 1215 চনত বাই কিং জন অফ ইংলেণ্ড। তেতিয়াৰ পৰা ষ্টাৰ্ট হৈছিলে আপোনাৰ হিউমেন ৰাইটছৰ ইভলিউশ্যনটো। তাৰপিছত 1620ত যদি চাই চাইনিং অফ পিটিশ্যনছ অফ চিভিল ৰাইটছ বাই চাৰ্লছ ওৱান। চ' যোনখিনি আপোনালোকৰ চিভিল ৰাইটছ আছিলে তাৰ যোনখিনি পিটিশ্যনছ হয় সেইটো চাইন কৰিছিলে ডিউৰিং দ্য টাইম অফ চাৰ্লছ ওৱান অফ ইংলেণ্ড, ঠিক আছে। 1689ত আহোঁতে কি হ'ল আপোনালোকৰ বিল অফ ৰাইটছ ইন্ট্ৰডিউচ কৰিছিলে বাই উইলিয়াম দ্য থাৰ্ড এণ্ড কুইন মেৰী অফ ইংলেণ্ড। চ' ইংলেণ্ডতে হৈছে গোটেইখিনি, দেখিছেনে হিউমেন ৰাইটছৰ ইভলিউশ্যন ইংলেণ্ডৰ পৰাই ষ্টাৰ্ট হৈছে। 1776ত আপোনালোকে জানে এটা ইম্পৰ্টেণ্ট চেঞ্জ হৈছিলে আমাৰ, ডেট ইজ আমেৰিকা গট ইণ্ডিপেণ্ডেঞ্চ, ৰাইট। চ' ডিক্লেৰেশ্যন অফ ইণ্ডিপেণ্ডেঞ্চ অফ আমেৰিকা। তাৰপিছত 1789তো যদি চাই ফ্ৰান্সতো আপোনালোকৰ কি হৈছিলে, ডিক্লেৰেশ্যন অফ ৰাইটছ অফ মেন এণ্ড চিটিজেন বাই দ্য জেনেৰেল এছেম্বলি অফ ফ্ৰান্স, অ'কে, আফটাৰ দ্য ফ্ৰেঞ্চ ৰিভলিউশ্যন অবভিয়াছলি। চ' কি হৈছিলে আপোনালোকৰ ডিক্লেৰেশ্যন অফ ৰাইটছ অফ মেন এণ্ড চিটিজেন বাই দ্য জেনেৰেল এছেম্বলি অফ ফ্ৰান্স ডিক্লেয়াৰ হৈছিলে, ঠিক আছে। তাৰপিছত আমি আহোঁ এতিয়া 1948ত। চ' 1948ত 10 ডিচেম্বৰত, ঠিক আছে। চ' এতিয়া যেনেকৈ 10 ডিচেম্বৰ আহি আছে, চ' এই 10 ডিচেম্বৰ 1948ত কি হৈছিলে, ইউনাইটেড নেশ্যনৰ যোনটো জেনেৰেল এছেম্বলি হয় সিহঁতে আপোনালোকৰ পেৰিছত এটা হিষ্ট্ৰিক ডকুমেণ্ট এডপ্ট কৰিছিলে, ঠিক আছে, এণ্ড ইট ৱাজ দ্য ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ। চ' ইউ কেন চে UDHR আপুনি পাই থাকিব বহুত জেগাত। আপুনি যদি ছ'চিয়েল জাষ্টিছো পঢ়ে GS1ৰ GS2ৰ যোনটো টপিক হয়, তাৰ উপৰি ছ'চাইটি যদি ছ'চাইটি অলপ পঢ়ে GS1ত, তেতিয়া আপোনালোকে হিউমেন ৰাইটছ পঢ়োঁতে আপোনালোকক সদায় 1948ৰ পেৰিছ যোনখন পেৰিছত চাইন হৈছিলে ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ এইখনৰ কথা আহিয়ে থাকে, ঠিক আছে। চ' মনত ৰাখিব ডেটটো, মানে 10 ডিচেম্বৰ 1948ত আপোনালোকৰ ইউনাইটেড নেশ্যনছৰ জেনেৰেল এছেম্বলিয়ে এই UDHRখন এডপ্ট কৰিছিলে। আৰু যদি চাই এই ছেইম বছৰতে 1948তে ইণ্ডিয়াও কি হৈছিলে, ইণ্ডিয়া বিকেম চিগনেটৰী টু দিছ পাৰ্টিকুলাৰ ডিক্লেৰেশ্যন, ঠিক আছে। আৰু ইণ্ডিয়াও 1948ৰ পৰা কি হ'ল, উই হেভ এডপ্টেড দ্য ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ, অ'কে। তাৰপিছত আগলৈ আহোঁ আমি 1966ত। 1948ৰ পিছত কি হ'ল 1966, এইখনো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। এখন ইণ্টাৰনেশ্যনেল কভিনেণ্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটছ, এখন চাৰ্টাৰ টাইপৰ হয়, কভিনেণ্ট মানে চাৰ্টাৰ টাইপৰ এখন চাইন হৈছিলে। চ' আফটাৰ 1948 UDHR পিছত 1966ৰ যোনখন ইণ্টাৰনেশ্যনেল কভিনেণ্ট অন চিভিল এণ্ড পলিটিকেল ৰাইটছ হয়, এইখন বহুতেই ইম্পৰ্টেণ্ট হয়, ঠিক আছে, হিউমেন ৰাইটছৰ প্ৰটেকশ্যনৰ কাৰণে। 1993 আহোঁতে কি হ'ল, আমাৰ ইণ্ডিয়াই প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এখন এক্ট পাছ কৰিছিলে অন 18 ডিচেম্বৰ 1993, ঠিক আছে। বিকজ চাওক 1948ত ইণ্ডিয়াই UDHR চিগনেটৰী হয়, ৰাইট। ইউনাইটেড নেশ্যনছখন ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ হয়, UNHR বা UNDHR যোনটো কয় আপুনি, UNDHR ক'ব পাৰি, ইউনাইটেড নেশ্যনছ ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ। চ' ইয়াৰ চিগনেটৰী হয়। 1966ত ইণ্ডিয়া আকৌ যোনখন ICCPR হয়, ডেট ইজ ইণ্টাৰনেশ্যনেল কনভেনশ্যন অন চিভিল এণ্ড পলিটিকেল ৰাইটছ, এইখনৰ চিগনেটৰী হয়। চ' এইকেইখনক মানে ইমপ্লিমেণ্ট কৰিবলৈ কাৰণে কি কৰিব, এখন ইণ্ডিয়াই নিজৰ এখন এক্ট আনিব লাগিব। চ' প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট এখন আনিছিলে 1993ত। আৰু সেই ছেইম বছৰতে আপোনালোকে মনত ৰাখিব, এই এক্টখন অনাৰ পিছত ইয়াতে প্ৰভিজন আছিলে এবাউট দ্য কনষ্টিটিউশ্যন অফ এ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন। আৰু সেইকাৰণে সেই ছেইম ইয়াৰতে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন আপোনাৰ 1993ত আহিছিল, ঠিক আছে। আৰু তাৰপিছত বেলেগ বেলেগ ষ্টেটে কি কৰিছিলে, নিজৰ নিজৰ ষ্টেট হিউমেন ৰাইটছ কমিশ্যন ইহঁতে নিজে কনষ্টিটিউট কৰিছিলে নিজৰ নিজৰ ষ্টেটত, অ'কে। তাৰপিছত ইণ্ডিয়া ৰেটিফাইড ছেভাৰেল ইণ্টাৰনেশ্যনেল ট্ৰিটিজ ইন ৰিলেশ্যন টু দ্য প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ। এতিয়া আমি চাইছিলোঁ, এতিয়া চাওক আমাৰ UNDHR যোনখন হয় এইখনটো কৰিছিলে 1948ত, ICCPR কৰিছিলে, ঠিক আছে, মই কৈছোঁ এইকেইখন, ৰাইট। যেনেকৈ ইণ্টাৰনেশ্যনেল কমিশ্যন অন চিভিল এণ্ড পলিটিকেল ৰাইটছ এইখন 1966ৰ কথাখন কৈ আছে, ঠিক আছে। তাৰপিছত তাৰ উপৰি যদি চাই ইণ্ডিয়াই ইণ্টাৰনেশ্যনেল কনভেনশ্যন অন ইলিমিনেশ্যন অফ অল ফৰ্মছ অফ ৰেচিয়েল ডিছক্ৰিমিনেশ্যন, এইখনৰ চিগনেটৰী হয় ইণ্ডিয়া। তাৰ উপৰিও ইণ্টাৰনেশ্যনেল কভিনেণ্ট অন ইকনমিক, ছ'চিয়েল এণ্ড কালচাৰেল ৰাইটছ, এইখনৰ চিগনেটৰী হয়। কনভেনশ্যন অন ইলিমিনেশ্যন অফ অল ফৰ্মছ অফ ডিছক্ৰিমিনেশ্যন এগেইনষ্ট উইমেন, এইখনৰ হয়। আৰু কনভেনশ্যন অন দ্য ৰাইটছ অফ দ্য চাইল্ড, ঠিক আছে। চ' এই পাঁচখন মনত ৰাখিব। আৰু যোনখন আপোনালোকৰ ইউনাইটেড নেশ্যনছৰ যোনখন ডিক্লেৰেশ্যন আছিলে হিউমেন ৰাইটছ, এইখনো মনত ৰাখিব, ঠিক আছে। ডেটটো মনত ৰাখিব 10 ডিচেম্বৰ 1948।
এতিয়া আমি আহোঁ আমাৰ যোনখন 1983 পাছ হৈছিলে প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1983 তাৰ বিষয়ে পঢ়িম চ' এতিয়া চাওক যোনখন প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট হয় 1993 তাৰ ছেকশ্যন 2ত হিউমেন ৰাইটছ কি হয় এইটো ডিফাইন কৰা আছে according to the section 2 of the protection of human rights act 1993 human rights ki hoy it means the rights relating to life liberty equality and dignity of the individual guaranteed by the constitution or embodied in the international covenants and enforceable by courts in india ঠিক আছে সো হিউমেন ৰাইটছৰ ডেফিনেশ্যনটো দিয়া আছে আপোনালোকে এইটো ডাইৰেক্ট কোড কৰি দিব পাৰে এক্সামত যদি সোধে হোৱাট হিউমেন ৰাইটছ আপুনি লিখিব পাৰে এজ পাৰ ছেকশ্যন 2 অফ দ্য প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট হিউমেন ৰাইটছ কি হয় means the liberty equality or the rights related to liberty equality ঠিক আছে and dignity of the individual as guaranteed by the constitution or as per the international covenants covenants which india have signed right and which are enforceable by the courts in india তাৰ উপৰি যদি চাই এই যোনখন প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট হয় সেইখন আপোনালোকৰ 1983 আপোনালোকে যদি চাই আহিছিলে কিন্তু ফ'ৰ্চ যদি চাই ফ'ৰ্চ কেতিয়া হৈছিলে আপোনালোকৰ ৰেট্ৰস্পেক্টিভ ফ্ৰম ছেপ্টেম্বৰ 28 1993 চ' এই ডেটটো মনত ৰাখিব ফ'ৰ্চত কেতিয়া আহিছিলে আপোনালোকৰ 28 ছেপ্টেম্বৰ 1993 কি হৈছিলে আপোনালোকৰ ফ'ৰ্চত আহিছিলে ঠিক আছে চ' আপোনালোকৰ ছেইম ইয়াৰে মানে যোন বছৰতে এইখন এক্ট পাছ হৈছিলে তেতিয়াৰ পৰাই কি হৈছিলে আপোনালোকৰ 28 ছেপ্টেম্বৰ সেই বছৰতে 1983 এই এক্টখন আপোনাৰ কি হৈছিলে ফ'ৰ্চত আহিছিলে It applied to the whole of India at that time, right? And in case of Jammu and Kashmir, it applies to the matters pertaining to the union list and the concurrent list. ঠিক আছে কিন্তু এইটো এতিয়া জানে আপোনালোকে এতিয়া চেঞ্জ হ'ল মানে সেইটো সময়ত যদি চাই প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1993খন আপোনালোকৰ ফ'ৰ্চত যেতিয়া আহিলে ইট ৱাজ এপ্লিকেবল টু হোল অফ ইণ্ডিয়া এক্সেপ্ট জম্মু এণ্ড কাশ্মীৰ ৰাইট কাৰণ জম্মু এণ্ড কাশ্মীৰৰ ক্ষেত্ৰত যদি চাই যোনবিলাক মেটাৰ আপোনালোকৰ ইউনিয়ন লিষ্টৰ লগত জড়িত হয় বা কনকাৰেণ্ট লিষ্টত জড়িত হয় সেই ছাবজেক্টছখিনিৰ ওপৰতে কি হয় আপোনালোকৰ হিউমেন ৰাইটছৰ লগত জড়িত তাত মানে এপ্লিকেবল হয় লজবিলাক ঠিক আছে কিন্তু জানে আপোনালোকে ষ্টেট লিষ্টত আপোনালোকৰ হিউমেন ৰাইটছৰ কথা নাছিলে সিহঁতৰ সেইটো কাৰণে নাছিলে ঠিক আছে মানে তাত প্ৰভিজন নাছিলে আণ্ডাৰ দ্য ষ্টেট লিষ্ট চ' ষ্টেটে মানে জম্মু এণ্ড কাশ্মীৰ যেতিয়া ষ্টেট আছিলে ষ্টেটহুড পাইছিলে সিহঁতে চ' সেই তেতিয়া সিহঁতে ষ্টেট লিষ্টত যিহেতুকে হিউমেন ৰাইটছৰ কথা তেনেকুৱা নাই সেইকাৰণে তেনেকৈ বেলেগকৈ সিহঁতে এক্ট অনা নাছিলে চ' তেনেকুৱা সিহঁতে অনা নাছিলে ঠিক আছে বাট 2019 পিছত কি হ'ল আপোনালোকে জানে যে জম্মু এণ্ড কাশ্মীৰৰ যোনটো আৰ্টিকল 35A হয় আৰু আৰ্টিকল 370 হয় এইকেইটা যেতিয়া ৰিমুভ কৰি দিলে তেতিয়া কি হ'ল যোনখিনি আপোনালোকৰ rights which were guaranteed under article 35A সেই বস্তুখিনি কি হ'ল সিহঁতৰ গুচি গ'ল ৰাইট চ' এতিয়া এই লখিনি যদি চাই প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1983 ইট ইজ অলছ' এক্সটেণ্ডেবল টু জম্মু এণ্ড কাশ্মীৰ ঠিক আছে ফুল্লি তাৰপিছত যদি চাই এই হিউমেন ৰাইটছ এক্টৰ যোনখন 1993 আহিছিলে ইট প্ৰভাইডেড ফৰ কনষ্টিটিউশ্যন অফ দ্য নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনটো আহিছিলে এখন বৰ্ড ষ্টেট হিউমেন ৰাইটছ কমিশ্যনো আপোনালোকৰ এই 1993 এক্টখন আণ্ডাৰত বনোৱা হৈছে তাৰ উপৰিও হিউমেন ৰাইটছ কোড কিছুমান বনাব পাৰি ফৰ প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ অ'কে এতিয়া আমি চাম নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কথা এতিয়া বৰ্তমান যদি আপুনি চাই 2024ত আমাৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ যোনজন চেয়াৰমেন হয় তেখেতৰ নাম কি হয় জাষ্টিছ অৰুণ কুমাৰ মিশ্ৰা ঠিক আছে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কথা আমি চাইছিলোঁ ইট ৱাজ এষ্টাব্লিছড অন 12 অক্টোবৰ 1983 আণ্ডাৰ দ্য প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1983 আৰু ইয়াত ৰিচেণ্টলি আপুনি যদি চাই দুবাৰ এতিয়া ৰিচেণ্টলি এমেণ্ডমেণ্ট কৰিছে 2006ত কৰিছে বা 2019ত কৰিছে ঠিক আছে নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ যদি আমি মেম্বাৰ্ছৰ কথা কওঁ তেতিয়া তাত ইট ইজ এ মাল্টি মেম্বাৰ বডি তাত আপোনাৰ এজন চেয়াৰমেন থাকিব আৰু মনত ৰাখিব নাম্বাৰটো 4জন মেম্বাৰ থাকে ঠিক আছে চ' যদি আপোনালোকৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কথা সোধে তাত কেইজন মানুহ থাকিব আপোনাৰ টোটেল 5জন থাকে চেয়াৰমেনক ইনক্লুড কৰি পেলাই ঠিক আছে চ' এতিয়া চেয়াৰমেন কোন হ'ব পাৰে আপোনালোকৰ যদি কোনোবা এজন পাৰ্চন হু হেজ বিন দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া অৰ জাজ অফ দ্য সুপ্ৰিম কোৰ্ট তেনেকুৱা মানুহে চেয়াৰমেন হ'ব পাৰে ঠিক আছে চ' ৰিটায়াৰ্ড পাৰ্চন যোনবিলাক হয় আপোনালোকৰ যোনবিলাক আৰ্লিয়াৰ এক্স চিফ জাষ্টিছ আছিলে বা আৰ্লিয়াৰ এক্স জাজেছ আছিলে আপোনালোকৰ সুপ্ৰিম কোৰ্টৰ এইসকল লোকে চেয়াৰমেন হিচাপে তেখেতসকল থাকিব পাৰে তাত ঠিক আছে এপইণ্টমেণ্টৰ কথা যদি চাওঁ এতিয়া যোনবিলাক চেয়াৰমেন হয় আপোনালোকৰ NHRC বা আপোনালোকৰ মেম্বাৰ্ছ হয় দে আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট এতিয়া প্ৰেচিডেণ্টে এপইণ্ট কৰে অন দ্য ৰিকমেণ্ডেশ্যন অফ এ 6 মেম্বাৰ কমিটি ঠিক আছে ডেট মিনছ আপোনাৰ এই যোনজন চেয়াৰমেন থাকিব নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ বা তেনেকৈ মেম্বাৰ্ছ থাকিব এইকেইজনক এপইণ্টমেণ্ট কৰিবলৈ এটা মানে 6 মেম্বাৰ বডি আছে ঠিক আছে চ' এই 6 মেম্বাৰ বডিয়ে কি কৰিব আপোনালোকৰ কিছুমান নাম সিহঁতে ধৰক নমিনেট কৰে ঠিক আছে ৰিকমেণ্ড কাক কৰিব অবভিয়াছলি প্ৰেচিডেণ্টক কৰিব আৰু প্ৰেচিডেণ্টে কি কৰিব যদি ছেটিছফাই হয় তেতিয়া প্ৰেচিডেণ্টে সেই লোকসকলক কি কৰে দে উইল বি এপইণ্টেড ইন দ্য NHRC নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনত চেয়াৰমেনৰ মেম্বাৰ্ছ তেনেকৈ প্ৰেচিডেণ্টে কি কৰিব 6 মেম্বাৰ বডি ৰিকমেণ্ডেশ্যনত এখেতসকলক কি কৰিব এপইণ্টমেণ্ট দিব ঠিক আছে এতিয়া এই 6 মেম্বাৰ বডিত কোন কোন আছে চ' 6 মেম্বাৰ বডিত আপোনালোকৰ প্ৰাইম মিনিষ্টাৰ আছে এজ দ্য হেড অফ দিছ বডি এই 6 মেম্বাৰ বডিখনৰ যোনজন হেড হয় তেখেত কোন হ'ব আমাৰ অনাৰেবল প্ৰাইম মিনিষ্টাৰ হ'ব তাৰ উপৰিও স্পীকাৰ অফ লোকসভা থাকিব
ঠিক আছে ডেপুটি চেয়াৰমেন থাকিব ৰাজ্যসভাৰ লিডাৰ্ছ অফ অপজিশ্যন থাকিব ইন বোথ দ্য হাউচেছ অফ দ্য পাৰ্লিমেণ্ট মানে আপোনাৰ লোকসভা ৰাজ্যসভাৰ লিডাৰ অফ অপজিশ্যন থাকিব আৰু লিডাৰ অফ অপজিশ্যন যদি নাথাকে দিলে লিডাৰ অফ দ্য যোনজন ছিংগল লাৰ্জেষ্ট পাৰ্টি হয় তেখেত লিডাৰ হিচাপে তেখেতক মানে লিডাৰ অফ অপজিশ্যন হিচাপে এপইণ্ট কৰা হয় আৰু তাৰ উপৰি ইউনিয়ন হোম মিনিষ্টাৰ থাকে ঠিক আছে চ' এই 6 মেম্বাৰ বডিত কোন কোন থাকিব অবভিয়াছলি প্ৰাইম মিনিষ্টাৰ থাকিব এজ দ্য হেড মনত ৰাখিব তেখেত হেড হয় এই পেনেলখনৰ বা এই কমিটিখনৰ তাৰপিছত স্পীকাৰ থাকিব আপোনালোকৰ লোকসভাৰ যোনজন স্পীকাৰ থাকে তাৰপিছত ৰাজ্যসভাৰ কোন থাকে ডেপুটি চেয়াৰমেন থাকিব ঠিক আছে ডেপুটি চেয়াৰমেন থাকিব অফ ৰাজ্যসভা তাৰ উপৰি কোন থাকিব আপোনালোকৰ লিডাৰ অফ অপজিশ্যন থাকিব ক'ৰ লোকসভা আৰু ৰাজ্যসভা আৰু যদি লিডাৰ অফ অপজিশ্যন আপোনালোকৰ নাথাকে তেতিয়া কোন থাকিব লিডাৰ অফ অপজিশ্যনৰ জেগাত যোনজন লাইক হেড অফ যোনজন আপোনালোকৰ লিডাৰ অফ দ্য ছিংগল লাৰ্জেষ্ট পাৰ্টি হয় অপজিশ্যনৰ সেইজন থাকিব ঠিক আছে লিডাৰ অফ ছিংগল লাৰ্জেষ্ট পাৰ্টি অফ লোকসভা আৰু ৰাজ্যসভা চ' তেখেত কি হ'ব আপোনালোকৰ মেম্বাৰ হ'ব অ'কে চ' আৰু কোন থাকিব আপোনালোকৰ উই হেভ দ্য ইউনিয়ন হোম মিনিষ্টাৰ ঠিক আছে হোম মিনিষ্টাৰ চ' কেইজন হ'ল আপোনাৰ পি এম থাকিলে স্পীকাৰ থাকিলে দুজন ডেপুটি চেয়াৰমেন তিনিজন লিডাৰ অফ অপজিশ্যন চাৰিজন লোকসভা ৰাজ্যসভা মিলাই 5জন হ'ল আৰু ইপিনে হোম মিনিষ্টাৰ 6জন ঠিক আছে এই 6জন মেম্বাৰ কি হয় NHRC মানে চেয়াৰমেনৰ মেম্বাৰ্ছখিনিক এপইণ্টমেণ্ট কৰিবলৈ বনোৱা কমিটিৰ মেম্বাৰ হয় ঠিক আছে নেক্সট আমি চাম টেনিয়ৰ কথা এতিয়া যোনজন আপোনাৰ NHRC চেয়াৰমেন হ'ব বা মেম্বাৰ হ'ব তেখেতসকল যদি চাই সিহঁতৰ 3 বছৰৰ টাৰ্ম থাকে আৰু আনটিল দে এটেইন দ্য এজ অফ 60 ইয়াৰ্ছ এতিয়া আমি চাইছিলোঁ SPSC ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন অলপ আগতে মই পঢ়াইছিলোঁ বা UPSC যদি চাই আপোনালোকৰ চেয়াৰমেন বা বাকী মেম্বাৰ্ছবিলাকৰ টেনিয়ৰ কিমান হয় 6 ইয়াৰ্ছ হয় নহ'লে 62 ইয়াৰ্ছ উইচ এভাৰ 62 মানে এজ হয় ঠিক আছে এজটো 62 ইয়াৰ্ছ হ'ব লাগিব মেক্সিমাম হ'ব পাৰে আৰু তেখেত 6 বছৰলৈকে থাকিব পাৰে ঠিক আছে উইচ এভাৰ ইজ আৰ্লিয়াৰ তেনেকৈ ইয়াত যদি আপুনি NHRC কথা কয় NHRC মেম্বাৰ্ছ বা চেয়াৰমেন কিমান বছৰৰ কাৰণে থাকিব পাৰিব 3 ইয়াৰ্ছৰ কাৰণে টেনিয়ৰ থাকে সিহঁতৰ 3 ইয়াৰ্ছৰ কাৰণে থাকিব পাৰিব আৰু চেয়াৰমেনৰ কথা মই কৈছিলোঁ আপোনালোকৰ কোন হ'ব লাগিব ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট চিফ জাষ্টিছ হ'ব পাৰে বা ৰিটায়াৰ্ড সুপ্ৰিম কোৰ্ট বাকী জাজবিলাকো হ'ব পাৰে ঠিক আছে চিফ জাষ্টিছৰ বাহিৰেও আৰু ইহঁতৰ যদি টেনিয়ৰ চাই টাৰ্ম কিমান হয় 3 ইয়াৰ্ছ হ'ব পাৰে নহ'লে আপোনালোকৰ এজ কিমান হ'ব পাৰে মেক্সিমাম এজ 70 ইয়াৰ্ছলৈকে পাৰে ইহঁতে ঠিক আছে এনেকৈ কম্পেয়াৰ কৰি পঢ়িব তেতিয়া মনত থাকে President can remove the chairman or any member from the office under circumstances যেনেকৈ আমি SPSC কথা চাইছিলোঁ সিহঁতৰ মেম্বাৰ আৰু চেয়াৰমেন কোনে ৰিমুভ কৰিব পাৰে গভৰ্ণৰে ৰিমুভ কৰিব পাৰে তেনেকৈ UPSC মেম্বাৰ্ছ আৰু চেয়াৰমেনক কোনে ৰিমুভ কৰিব পাৰে প্ৰেচিডেণ্টে ৰিমুভ কৰিব পাৰে ৰাইট তেনেকৈ NHRC মেম্বাৰ্ছবিলাকক কোনে ৰিমুভ কৰিব পাৰে বা সিহঁতৰ মেম্বাৰ্ছ বা চেয়াৰমেনক কোনে ৰিমুভ কৰিব পাৰিব দে কেন বি ৰিমুভ বাই দ্য প্ৰেচিডেণ্ট অ'কে ৰোলৰ কথা আমি চাওঁ সিহঁতৰ কাম কি হয় টু ৰোল টু ইনকুৱাই ইনটু দ্য ভায়লেশ্যনছ চ' ইনটু এনি ভায়লেশ্যনছ মানে হিউমেন ৰাইটছ যদি ক'ত ভায়লেশ্যন হয় আপোনালোকৰ ঠিক আছে আইদাৰ ইফ ইট ইজ ডান বাই পাব্লিক চাৰ্ভেণ্ট তেতিয়া আপোনালোকৰ কি হ'ব চ' মটো কগনিজেঞ্চ অৰ পিটিশ্যন হেজ টু বি প্ৰেজেণ্টেড টু ইট অৰ এন থ্ৰু এন অৰ্ডাৰ অফ এ কোৰ্ট ঠিক আছে চ' ইহঁতে মানে ইন পাব্লিক চাৰ্ভেণ্ট মানে কাৰ কথা কৈছে ফৰ এক্সাম্পল পুলিচ পাৰ্চনেল ঠিক আছে দে আৰ অলছ' পাব্লিক চাৰ্ভেণ্টছ চ' যদি তেনেকুৱা ভায়লেশ্যনছ পুলিচ পাৰ্চনেলেও কৰে আপোনালোকৰ তেতিয়া কি হ'ব সিহঁতে তাৰ ওপৰত সেই তেনেকুৱা কেছবিলাকৰ ওপৰত যদি কিবা গম পায় NHRC বা সিহঁতে কি কৰিব পাৰে দে কেন টেক চ' মটো মানে কি সিহঁতে সেই নিজে কেছটো লৈ ল'ব পাৰে ঠিক আছে NHRC কি কৰিব পাৰে যদি এনেকুৱা ভায়লেশ্যনছৰ কথা গম পালে যে পুলিচ এজনে ধৰক হিউমেন ৰাইট ভায়লেশ্যন কৰিছে যদি কিবা গম পাইছে ৰিপৰ্ট তেতিয়া NHRC সেই কেছটো চ' মানে কি নিজে লৈ ল'ব পাৰে কেছটো ঠিক আছে আৰু তাৰপিছত সিহঁতে কি কৰিব ইট উইল সিহঁতে নিজে সেইটো কেছটো প্ৰেজেণ্ট কৰিব বিফৰ এ কোৰ্ট ঠিক আছে অন বিহাফ অফ দ্য গ্ৰিভিয়েণ্ট মানে যাক পানিছমেণ্ট দি আছে ঠিক আছে তেনেকুৱা হিউমেন ৰাইট ভায়লেশ্যন যদি কাৰোবাৰ ওপৰত হৈ আছে তেতিয়া যোন পাব্লিক চাৰ্ভেণ্টে কৰিছে তেখেতৰ ওপৰত পিটিশ্যন বা যোনটো আপোনালোকৰ কেছ হয় সেইটো কেছ ৰেজিষ্টাৰ কৰিব NHRC অন বিহাফ অফ ডেট পাৰ্চন ঠিক আছে তাৰপিছত সিহঁতে কি কৰিব পাৰে NHRC টু ইণ্টাৰভিন ইন এনি প্ৰচিডিং ইনভলভিং এলিগেশ্যনছ অফ ভায়লেশ্যনছ অফ হিউমেন ৰাইটছ পেণ্ডিং বিফৰ এ কোৰ্ট যদি কোনোবা এটা কোৰ্টত ধৰক আপোনালোকৰ কিবা হিউমেন ৰাইটৰ কেছ ধৰক পেণ্ডিং হৈ আছে চ' NHRC কি কৰিব পাৰে সেই কেছটো নিজলৈ ট্ৰান্সফাৰ কৰি ল'ব পাৰে ঠিক আছে কোৰ্টৰ পৰা নেক্সট সিহঁতে কি কৰিব পাৰে সিহঁতে টাইম টু টাইম জেলছ আৰু ডিটেনশ্যন প্লেচবিলাকত ভিজিট কৰি থাকে আৰু তাত কেনেকুৱা লিভিং কণ্ডিশ্যনছ আছে মানুহখিনি কেনেকুৱা এটা অৱস্থাত আছে ঠিক আছে চ' তাত জেলত আপোনালোকে দেখিছে ন কেনেকুৱা অৱস্থা থাকে চ' NHRC কি কৰে টাইম টু টাইম সিহঁতে ৰিপৰ্ট পাব্লিছ কৰি থাকে সিহঁতৰ ৰাইট চ' যোনবিলাক ইনমেটছ থাকে জেলত থকা মানুহখিনি ঠিক আছে চ' প্ৰিজনাৰ্ছখিনি সিহঁতক টাইম টু টাইম সিহঁতে চেক কৰি থাকে
আৰু চাই যে কিবা যদি তাত দৰকাৰ আছে ৰিকমেণ্ডেশ্যনছ দিয়ে গভৰ্ণমেণ্টক যে কেনেকৈ ইম্প্ৰুভ কৰিব পাৰি সিহঁতৰ লিভিং কণ্ডিশ্যনছখিনি তাৰ উপৰি NHRC কি কৰে ৰিভিউজ দ্য কনষ্টিটিউচনেল এণ্ড আদাৰ লিগেল ছেফগাৰ্ডছ অফ প্ৰটেক্টিং হিউমেন ৰাইটছ এণ্ড ৰিকমেণ্ডছ মেজাৰ্ছ ফৰ দ্য ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন ঠিক আছে চ' হিউমেন ৰাইট প্ৰটেকশ্যনৰ কাৰণে টাইম টু টাইম যোনবিলাক আপোনালোকৰ ছেফগাৰ্ডছ বা লিগেল ছেফগাৰ্ড মানে আইনত যদি কিবা সংশোধন কৰিব লাগে এমেণ্ডমেণ্ট কৰিব লাগে সেই বস্তুখিনি টাইম টু টাইম কি কৰে NHRCয়ে টাইম টু টাইম এইখিনি বস্তু কৰি থাকে ঠিক আছে ফৰ প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ আৰু তাৰ উপৰিও দে ৰিকমেণ্ড মেজাৰ্ছ ফৰ দেয়াৰ ইফেক্টিভ ইমপ্লিমেণ্টেশ্যন তারপরে NHRC কি করে রিভিউজ দ্য ফ্যাক্টরস ইনক্লুডিং এক্টস অফ টেৰৰিজম ডেট ইনহিবিট দ্য এনজয়মেণ্ট অফ হিউমেন ৰাইটছ এণ্ড ৰিকমেণ্ডছ ৰিমেডিয়েল মেজাৰ্ছ চ' বহুতখিনি কাম আপোনালোকৰ আছে যদি চাই সিহঁতে NHRC আপোনালোকৰ যেনেকৈ আপোনালোকৰ কিছুমান যদি এক্টছ অফ টেৰৰিজম হয় ঠিক আছে যোনবিলাকে আপোনালোকক কি কৰিব পাৰে নৰ্মেল হিউমেন লাইফ হেম্পাৰ কৰিব পাৰে তাৰ কাৰণে এই টেৰৰিজম প্ৰিভেণ্ট কৰিবলৈ কাৰণে কি কি কৰিব পাৰি তেনেকুৱা বস্তুটো NHRC কি কৰিব পাৰে টাইম টু টাইম মানে গভৰ্ণমেণ্টক ৰিকমেণ্ড কৰিব পাৰে ঠিক আছে চ' বহুতকেইটা কাম কৰে যেনেকৈ ভায়লেশ্যন হিউমেন ৰাইটছ চাই চ' মতো কগনিজেঞ্চ ল'ব পাৰে মানে কেছটো নিজলৈ ট্ৰান্সফাৰ কৰি ল'ব পাৰে ইণ্টাৰভিন কৰিব পাৰে যিকোনো প্ৰচিডিংছত ঠিক আছে বেলেগ কোৰ্টৰ পৰা কেছবিলাক লৈ ল'ব পাৰে নিজে জেইলছ আৰু ডিটেনশ্যন প্লেচত ভিজিট কৰিব পাৰে সিহঁতে তাৰোপৰি কনষ্টিটিউচনেল লিগেল ছেফগাৰ্ডছ যদি সংশোধন কৰিব লাগে সংবিধানত বা কিবা যদি আইনত সংশোধন কৰিব লাগে সেইবিলাক বস্তু চাই NHRC ঠিক আছে এমেণ্ডমেণ্টছখিনি চাই তাৰ উপৰিও কি কৰে সিহঁতে NHRC অলছ' চিজ লুকছ ইন টু দ্য মেটাৰ্ছ অফ টেৰৰিজম এজ ৱেল এণ্ড প্ৰভাইডছ ৰেমেডিয়েল মেজাৰ্ছ টু দ্য গভৰ্ণমেণ্ট অৰ ইউ কেন চে দে ৰিকমেণ্ড ৰেমেডিয়েল মেজাৰ্ছ টু দ্য গভৰ্ণমেণ্ট অ'কে তাৰ উপৰিও কি আছে they studies treaties and other international instruments okay so time to time সিহঁতে কি কৰিব যোনবিলাক আপোনালোকৰ ইণ্ডিয়াই দেখিছে আপোনালোকে বহুতখিনি চিগনেটৰী হয় বহুতকেইটা আপোনালোকৰ বহুতখিনি যোনখিনি আছিলে কনভেনশ্যনছ এই কনভেনশ্যনছবিলাকৰ চিগনেটৰী হয় চ' ইহঁতৰ আণ্ডাৰ যোনবিলাক আপোনালোকৰ প্ৰভিজন দিয়া আছে ঠিক আছে হিউমেন ৰাইটছ এনচিয়'ৰ কৰিবলৈ কাৰণে ইনক্লুডিং এইখনটো ইম্পৰ্টেণ্ট হয় জানে এখন UNDHR যোনখন হয় আৰু ইউ কেন চে ইউনিভাৰ্চেল ডিক্লেৰেশ্যন অফ হিউমেন ৰাইটছ অৰ ইউনাইটেড নেশ্যনছ ডিক্লেৰেশ্যন অফ হিউমেন ৰাইট বুলি কয় UNDHR ঠিক আছে চ' এইখনো টাইম টু টাইম কি কৰে ইহঁতে চেক কৰি থাকে লছবিলাক যোনবিলাক ইণ্ডিয়াই চাইন কৰিছে ইনষ্ট্ৰুমেণ্টছখিনি প্ৰপাৰলি ইণ্ডিয়াই ফ'ল' কৰি আছে নে সেইবিলাক বস্তু চাই থাকে ঠিক আছে তাৰ উপৰিও দে আণ্ডাৰটেক এণ্ড প্ৰমোট ৰিচাৰ্চ ইন দ্য ফিল্ড অফ হিউমেন ৰাইটছ সিহঁতে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টটো কৰে ইন দ্য ফিল্ড অফ হিউমেন ৰাইটছ তাৰ উপৰিও দে স্প্ৰেড হিউমেন ৰাইটছ লিটাৰেচি এমং দ্য পিপল মানুহ যোনবিলাক হয় ধৰক যোনবিলাক জেইল ইনমেটছে হওক বা যোনবিলাক মানুহ থাকে সিহঁতক হিউমেন ৰাইটছৰ কথা কয় আৰু সিহঁতৰ প্ৰমোচনেল মানে সিহঁতক যোনখিনি জেনেৰেল জনসাধাৰণ হয় সিহঁতক কি কৰে দে ট্ৰাই টু প্ৰমোট এৱেৰনেছ অ'কে অফ দ্য ছেফগাৰ্ডছ এভেইলেবল for protection of these rights. তাৰ উপৰি সিহঁতে কি কৰে আপোনালোকৰ NHRC দে এনকাৰেজ দ্য এফৰ্টছ অফ দ্য NGOs ৱৰ্কিং ইন দ্য ফিল্ড অফ হিউমেন ৰাইটছ এই NGOs বিলাককো ছাপোৰ্ট কৰে তাৰ উপৰিও দে অলছ' আণ্ডাৰটেক ফাংচনছ এজ ইট মে কনচিডাৰ নেচেচাৰী ফৰ দ্য প্ৰমোশ্যন অফ হিউমেন ৰাইটছ ত' টাইম টু টাইম কিবি অৰ্গেনাইজ কৰা ধৰক চেমিনাৰ হওক এৱেৰনেছ স্প্ৰেড কৰা NGOৰ লগত ইণ্টাৰেকশ্যন কৰা ৰাইট হিউমেন ৰাইট লিটাৰেচি প্ৰমোট কৰা ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট কৰা ট্ৰিটিজবিলাক আৰু যোনবিলাক ইনষ্ট্ৰুমেণ্ট চাইন কৰি থৈছে ইণ্ডিয়া ইণ্টাৰনেশ্যনেল প্লেটফৰ্মত বা আমাৰ যোনবিলাক ডমেষ্টিক লজ হয় সেইবিলাক ষ্টাডি কৰা গোটেইখিনি কাম কি কৰে NHRC কৰে এতিয়া আমি চাম যোনখন আপোনালোকৰ এমেণ্ডমেণ্ট হৈছিলে 2019 ঠিক আছে এইখন ইম্পৰ্টেণ্ট হয় চ' এইখন লেটেষ্ট এমেণ্ডমেণ্ট হয় এতিয়ালৈকে প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এমেণ্ডমেণ্ট বিল 2019 এমেণ্ডমেণ্টত কি কি চেঞ্জেছ আনিছে চাওক এ পাৰ্চন হু হেজ বিন জাজ অফ দ্য সুপ্ৰিম কোৰ্ট ইজ অলছ' মেড ইলিজিবল টু বি এপইণ্টেড এজ এ চেয়াৰমেন অফ দ্য কমিশ্যন ইন এডিশ্যন টু পাৰ্চন হু হেজ বিন দ্য চিফ জাষ্টিছ অফ ইণ্ডিয়া ঠিক আছে আগতে এনেকুৱা আছিলে যে যোনজন আপোনালোকৰ হিউমেন ৰাইটছ কমিশ্যনৰ যোনখন NHRC যোনজন চেয়াৰমেন হ'ব আগতে তেখেত ধৰক চিফ জাষ্টিছ হ'ব নোৱাৰিছিলে ঠিক আছে অনলি চিফ জাষ্টিছ অফ ইণ্ডিয়া হ'ব পাৰিছিলে ঠিক আছে কিন্তু চিফ জাষ্টিছ অফ ইণ্ডিয়া ধৰক কিছুমান বেলেগ কমিটিটো ইনভলভ হ'ব পাৰে সেইটো কাৰণে কি প্ৰভিজন কৰিলে চিফ জাষ্টিছৰ লগতে কোনোবা যদি আগৰো ৰিটায়াৰ্ড কোনোবা জাজ আছে সুপ্ৰিম কোৰ্টৰ তেখেতসকলো এতিয়া কি কৰিব পাৰিব দে কেন অলছ' বিকাম চেয়াৰমেন অফ দ্য NHRC ঠিক আছে চ' আগতে অকল চিফ জাষ্টিছ হৈছিলে ধৰক চেয়াৰমেন হ'ব পাৰিছিলে মানে এক্স চিফ জাষ্টিছ কিন্তু এতিয়া যোনবিলাক এক্স জাজেছ হয় সুপ্ৰিম কোৰ্টে সিহঁতেও হ'ব পাৰিব সেইটো প্ৰথম এমেণ্ডমেণ্ট আনিছিলে ছেকেণ্ড যদি চাই ইনক্ৰিজিং দ্য মেম্বাৰ্ছ অফ দ্য কমিশ্যন হু হেভ নলেজ অফ হিউমেন ৰাইটছ ইছ্যু ফ্ৰম 2 to 3 আগতে এনেকুৱা আছিলে যে আপোনালোকৰ ধৰক হিউমেন ৰাইটছ কমিশ্যনৰ যোনবিলাক মেম্বাৰ হয় চ' তাত ধৰক দুজন মানে ৰাখিব লাগিছিলে দুজন এনেকুৱা পাৰ্চন ৰাখিব লাগে যোনবিলাকে ধৰক হিউমেন ৰাইটছৰ ইছ্যুৰ বিষয়ে যথেষ্ট নলেজ আছে ঠিক আছে আৰু এইটো নাম্বাৰ্ছ এতিয়া যদি চাই দুটা আছে মানে দুজন মেম্বাৰ ৰাখিব পাৰি এতিয়া দুজনৰ পৰা তিনিজন কৰি দিছিলে ঠিক আছে তাৰ ভিতৰত যদি চাই ওৱান মাষ্ট বি উইমেন মানে এতিয়া আপুনি ক'ব পাৰে যে নলেজ অফ হিউমেন ৰাইটছ থকা তেনেকুৱা ইছ্যু যোনবিলাক হিউমেন ৰাইটছৰ ইছ্যু থকা নলেজ থকা পাৰ্চন তিনিজন থাকিব তিনিজনৰ ভিতৰত যদি চাই তিনিজন পাৰ্চন থাকিব টোটেল ঠিক আছে
আৰু তিনিজনৰ ভিতৰত এজন কিন্তু মহিলা হ'ব লাগিব, উইমেন হ'ব লাগিব, ঠিক আছে। এইটো এটা এমেণ্ডমেণ্ট হ'ল। থাৰ্ড এমেণ্ডমেণ্ট কি কৰিছিলে সিহঁতে, ইনক্লুড চেয়াৰমেন অফ দ্য নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছ। চ' আগতে যোনটো NCBC পাওঁ আমি, ৰাইট, NCBC আছে, তাৰপিছত NCPCR আছে, নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ, আৰু চিফ কমিশ্যনাৰ অফ পাৰ্চন উইথ ডিছেবিলিটিজ। এইবিলাক মানুহ আগতে মেম্বাৰ্ছ নাছিলে, ঠিক আছে। নাও দে আৰ অলছ' ডিমড এজ মেম্বাৰ্ছ। চ' মনত ৰাখিব, নতুন মেম্বাৰ আপোনালোকৰ এতিয়া নলেজ থকাজন 2জনৰ বা 3জন কৰিলে, ঠিক আছে, মেম্বাৰ্ছ বঢ়ালে। তাৰপিছত নতুন নতুন আপোনালোকৰ যেনেকৈ মেম্বাৰ্ছ ইনক্লুড কৰিলে, যেনেকৈ আপোনালোকৰ নেশ্যনেল কমিশ্যন ফৰ বেকৱাৰ্ড ক্লাছ, তাৰ যোনজন চেয়াৰমেন হয় তেখেতো মেম্বাৰ হ'ব আপোনাৰ NHRC। তাৰ উপৰিও চেয়াৰমেন অফ দ্য নেশ্যনেল কমিশ্যন ফৰ প্ৰটেকশ্যন অফ চাইল্ড ৰাইটছ, তাৰ চেয়াৰমেনজনো কি হ'ব, মেম্বাৰ হ'ব NHRC। তাৰ উপৰিও যোনজন আপোনালোকৰ চিফ কমিশ্যনাৰ থাকে ফৰ পাৰ্চন উইথ ডিছেবিলিটি, তেখেতো কি হ'ব, হি অৰ চি উইল অলছ' বি মেম্বাৰ অফ দ্য NHRC। তাৰপিছত যদি চাই, ৰিডিউচেছ দ্য টাৰ্ম অফ চেয়াৰমেন এণ্ড মেম্বাৰ্ছ অফ দ্য কমিশ্যন এণ্ড ষ্টেট কমিশ্যনাৰ্ছ ফ্ৰম 5 to 3 years। আগতে আপোনালোকৰ, এতিয়া আমি চাইছিলোঁ ন, ষ্টাৰ্টিঙত আপোনালোকৰ যোনটো আছিলে ইলিজিবিলিটি, মই কৈছিলোঁ আপোনালোকৰ কিমান আছিলে, 3 বছৰ আছিলে, ৰাইট। ইয়াত দেখাইছিলোঁ মই, একচুৱেলি আগতে এইটো 5 বছৰ আছিলে 2019 আগৰলৈকে। পিছত NHRC যোনটো চেয়াৰমেনৰ টাৰ্ম হয়, এইটো কি কৰিলে, 5 বছৰ পৰা 3 বছৰ কৰি দিলে 2018 পৰা 19 পৰা, ঠিক আছে, এই এমেণ্ডমেণ্টখনৰ পৰা। আৰু যদি চাই, দে আৰ এণ্ড শ্বেল বি এলিজিবল ফৰ ৰিএপইণ্টমেণ্ট। এটা কথা চাগে ডিফাৰেঞ্চ আপোনালোকে দেখিছে যে UPSC হওক, আপোনাৰ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যনে হওক, ইহঁতৰ চেয়াৰমেনখিনিক ৰিএপইণ্টমেণ্ট কৰিব নোৱাৰে, ঠিক আছে। বাট NHRC চেয়াৰমেন ৰিএপইণ্ট কৰিব পাৰি, এইটো মনত ৰাখিব, এটা ডিফাৰেঞ্চ, অ'কে। তাৰপিছত যদি চাই, পাৰ্চন হু হেজ বিন জাজ অফ দ্য হাই কোৰ্ট ইজ অলছ' মেড ইলিজিবল টু বি এপইণ্টেড এজ আ চেয়াৰপাৰ্চন অফ দ্য ষ্টেট কমিশ্যন। যেনেকৈ আপোনালোকৰ জাজ অফ দ্য, আগতে কি আছিলে, ইন কেছ অফ ষ্টেট হিউমেন ৰাইটছ কমিশ্যন, মনত ৰাখিব, ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ ক্ষেত্ৰত কি আছিলে আপোনালোকৰ, যোনজন চিফ জাষ্টিছ হয় সেই পাৰ্টিকুলাৰ ষ্টেটৰ হাই কোৰ্টৰ, তেখেতে আগতে চেয়াৰমেন হ'ব পাৰিছিলে, ঠিক আছে। চ' যেনেকৈ আপোনালোকৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনত কি আছিলে আপোনালোকৰ, যেনেকৈ চিফ জাষ্টিছ অফ ইণ্ডিয়া, এজন ৰিটায়াৰ্ড মানে চিফ জাষ্টিছ অফ ইণ্ডিয়াহে সুপ্ৰিম কোৰ্টৰ চেয়াৰমেন হ'ব পাৰিছিলে। এই 2019ত এইটো প্ৰভিজন কৰিলে যে চিফ জাষ্টিছ যদি এক চিফ জাষ্টিছজন এভেইলেবল নহয়, তেতিয়াহ'লে যোনবিলাক বাকী জাজেছ আছে হাইকোৰ্ট, ঠিক আছে, হাইকোৰ্টৰ যোনবিলাক বাকী জাজ আছে সিহঁতকো চেয়াৰমেন বনাব পাৰি। তেনেকৈ NHRCত এইটো প্ৰভিজন কৰিলে 2019 যে যোনবিলাক আপোনালোকৰ বাকী জাজেছ আছে চিফ জাষ্টিছ অফ ইণ্ডিয়াক বাতি, সিহঁতক সকলোকো চেয়াৰমেন বনাব পাৰি, অ'কে। তাৰপিছত যদি চাই, কনফাৰ আপোন ষ্টেট কমিশ্যনছ, মানে ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ কথা কৈছে। চ' দ্য ফাংচনছ ৰিলেটিং টু হিউমেন ৰাইটছ বিং ডিscharged বাই দ্য ইউনিয়ন টেৰিটৰিজ আদাৰ দেন দ্য ইউনিয়ন টেৰিটৰি অফ দিল্লী, উইচ উইল বি টেল্ড বাই দ্য কমিশ্যন। মানে কৈছে, যদি আপোনালোকৰ ধৰক ক'ৰবাত যদি আপোনালোকৰ কোনোবা এখন ষ্টেটৰ লগতে কোনোবা যদি ইউনিয়ন টেৰিটৰি আছে, যেনেকৈ ফৰ এক্সাম্পল পুডুচেৰী যদি চাই, পুডুচেৰী ইজ এ ইউনিয়ন টেৰিটৰি নিয়াৰ মাদ্ৰাছ, ৰাইট, ডেট ইজ মাদ্ৰাছ হাইকোৰ্টৰ জুৰিছডিকশ্যন আণ্ডাৰত আহে। চ' ইন ডেট কেছ যদি চাই, ইউনিয়ন টেৰিটৰি অফ পুডুচেৰী ডাজন্ট হেভ দেয়াৰ অ'ন ষ্টেট হিউমেন ৰাইটছ কমিশ্যন। সিহঁতে কি কৰে, সিহঁতে যিটোকে মাদ্ৰাছ হাইকোৰ্টৰ আণ্ডাৰত আহে, সিহঁতৰ জুৰিছডিকশ্যনটো, সেইকাৰণে সিহঁতৰ যোনটো মানে সেয়া হ'ব, ষ্টেট হিউমেন ৰাইটছ কমিশ্যন হ'ব, সেইটো কি হ'ব আপোনালোকৰ তামিলনাডু, যোনটো তামিলনাডুত থকা মানে হিউমেন ৰাইটছ কমিশ্যন হয়, ষ্টেট হিউমেন ৰাইটছ কমিশ্যন, তাৰ তলত আহিব, ঠিক আছে। চ' ইউনিয়ন টেৰিটৰি অফ পুডুচেৰী উইল বি আণ্ডাৰ তামিলনাডু ষ্টেট হিউমেন ৰাইটছ কমিশ্যন। কিন্তু যদি চাই, ইউনিয়ন টেৰিটৰি অফ দিল্লীৰ কাৰণে কিন্তু কোনো ষ্টেটৰ আণ্ডাৰত অনা নাই। ইয়াত হিউমেন ৰাইটছ কমিশ্যন যদি চাই, ষ্টেট হিউমেন ৰাইটছ কমিশ্যন সিহঁতৰ নাই, সিহঁতক ডাইৰেক্টলি NHRC ডিল কৰে, ঠিক আছে, নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ আণ্ডাৰত আহে। বাকী যদি ইউনিয়ন টেৰিটৰিবিলাক চাই, য'ত য'ত আছে, সিহঁতৰ যোনবিলাক ষ্টেটৰ জুৰিছডিকশ্যনৰ আণ্ডাৰত আহে লৰ, ঠিক আছে, কোনোবা হাইকোৰ্টৰ তলত যদি আহে, যেনেকৈ চণ্ডীগড়ৰ যদি চাই, পাঞ্জাৱ এণ্ড হাৰিয়ানা হাইকোৰ্টৰ আণ্ডাৰত আহে। চ' তাত আপোনালোকৰ চণ্ডীগড়ৰ বেলেগকৈ মানে হিউমেন ৰাইটছ কমিশ্যন নাই, ঠিক আছে। চ' চণ্ডীগড় যিহেতুকে ইউনিয়ন টেৰিটৰি হ'লেও তাৰ নিজৰ হিউমেন ৰাইটছ কমিশ্যন নাই, সিহঁতে কাৰ তলত আহিব, যোনটো আপোনালোকৰ হিউমেন ৰাইটছ কমিশ্যন আছে পাঞ্জাৱ এণ্ড হাৰিয়ানা, সিহঁতৰ তলত আহিব, ঠিক আছে। নেক্সট আমি চাম ষ্টেট হিউমেন ৰাইটছ কমিশ্যন। ষ্টেট হিউমেন ৰাইটছ কমিশ্যনতো যদি চাই, ইহঁতৰ যোনবিলাক মেম্বাৰ্ছ হয়, চেয়াৰমেন হয়, দে আৰ এপইণ্টেড বাই দ্য গভৰ্ণৰ। যেনেকৈ আপোনালোকৰ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কথা আমি চাইছিলোঁ যে দে আৰ এপইণ্টেড বাই দ্য প্ৰেচিডেণ্ট। আৰু তাত আমাৰ কনচাল্ট কাৰ কৰিছিলে, তাত প্ৰাইম মিনিষ্টাৰ কৰিছিলে। চ' চিমিলাৰলি ষ্টেটত কোন হ'ব, চিফ মিনিষ্টাৰ হ'ব। তাত কোন আছিলে, ইউনিয়ন হোম মিনিষ্টাৰ আছিলে, ইয়াত ষ্টেটৰ হোম মিনিষ্টাৰ হ'ব। এতিয়া আমাৰ অসমৰ ক্ষেত্ৰত যদি চাই, হোম মিনিষ্টাৰ আৰু চিফ মিনিষ্টাৰ একেজনেই হয়। তাৰপিছত তাত কি আছিলে আপোনালোকৰ ইউনিয়ন লেভেলত যোনজন স্পীকাৰ হয় আপোনালোকৰ লোকসভাত, তেখেত আছিলে। এতিয়া ষ্টেট লেভেলত কোন হ'ব, ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ মেম্বাৰ ষ্টেট লেজিছলেটিভ এছেম্বলি স্পীকাৰ শ্ৰী বিশ্বজিৎ দৈমাৰী হয় আমাৰ, ৰাইট। লিডাৰ অফ অপজিশ্যন আপোনাৰ যেনেকৈ তাত কি আছিলে, লোকসভা আৰু ৰাজ্যসভা আছিলে। এতিয়া আমাৰ কি হয়, অসমত যিহেতুকে অকল এটা হাউচে আছে, সেইকাৰণে লিডাৰ অফ অপজিশ্যন কোন হ'ব, ষ্টেট লেজিছলেটিভ এছেম্বলিৰ হ'ব, ঠিক আছে। চ' এইকেইজন মেম্বাৰ হ'ব। তাৰপিছত টেনিয়ৰৰ কথা যদি চাই, ছেইম হয়, একদম ছেইম। চাওক, নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনো যেনেকৈ আপোনালোকৰ 2019ত সংশোধন কৰিছিলে, এমেণ্ডমেণ্ট কৰিছিলে। তাৰপিছত আগতে 5 years আছিলে, 3 years হ'ল। চ' ষ্টেটবিলাকৰো 3 years হৈ গ'ল। আৰু এজ কিমান আছিলে, 70 years, whichever comes earlier, অ'কে। ৰিমুভেল যদি চাই আপোনালোকৰ
এতিয়া চাওক এটা কথা বহুত ইম্পৰ্টেণ্ট হয় ইয়াত মনত ৰাখিব যেনেকৈ এপইণ্টমেণ্ট যদি নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনক চাই এপইণ্টমেণ্ট প্ৰেচিডেণ্টে কৰে ৰিমুভো প্ৰেচিডেণ্টে কৰে কিন্তু এইটো বহুতেই ইম্পৰ্টেণ্ট পইণ্ট হয় ইয়াত মনত ৰাখিব লিখি ৰাখিব লাগিলে ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ মেম্বাৰ্ছখিনিক এপইণ্টমেণ্টটো গভৰ্ণৰে কৰে কিন্তু ৰিমুভেল অকল ওৱান এণ্ড অনলি প্ৰেচিডেণ্টেহে কৰিব পাৰিব এইটো মনত ৰাখিব বহুত ইম্পৰ্টেণ্ট হয় বহুতে ভাবিব পাৰে যে যিহেতুকে নেশ্যনেল হিউমেন ৰাইটছত এপইণ্টমেণ্ট প্ৰেচিডেণ্টে দিছে চ' ৰিমুভ প্ৰেচিডেণ্টে কৰিব ইয়াত গভৰ্ণৰে এপইণ্ট কৰিছে চ' গভৰ্ণৰে ৰিমুভো কৰিব এনেকুৱা নহয় ৰিমুভেল অকল পাৱাৰ কাৰ্টাত আছে প্ৰেচিডেণ্টৰ তাতহে পাৱাৰ আছে ৰিমুভ কৰিবলৈ অ'কে ষ্টেটৰ ক্ষেত্ৰত ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ এতিয়া আমাৰ অসমৰ যোনটো ষ্টেট হিউমেন ৰাইটছ কমিশ্যন হয় তাক কি বুলি কয় আছাম হিউমেন ৰাইটছ কমিশ্যন AHRC আৰু যেনেকৈ আমি তাত চাইছিলোঁ চেয়াৰমেন আছিলে NHRC তেতিয়া তেনেকৈ ইয়াত অসমৰ যোনটো হিউমেন ৰাইটছ কমিশ্যনৰ তাৰ চেয়াৰমেন কোন হয় ইটছ জাষ্টিছ শ্ৰীমতী বিজয়া ভাৰতী ছায়ানী ঠিক আছে শ্বি ইজ এক্টিং আৰু অসমৰ যদি হিউমেন ৰাইটছ কমিশ্যনৰ কথা কওঁ কেতিয়া এষ্টাব্লিছ হৈছিলে মই কৈছিলোঁ 1993 যেতিয়া আপোনালোকৰ যোনখন আপোনালোকৰ প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট হয় এখন পাছ হয় তাৰপিছত যদি চাই বেলেগ বেলেগ ষ্টেটে বেলেগ বেলেগ সময়ত আপোনালোকৰ নিজৰ ষ্টেট হিউমেন ৰাইটছ কমিশ্যন এষ্টাব্লিছ কৰিছিলে যেনেকৈ অসমে ষ্টেট হিউমেন ৰাইট কমিশ্যন কেতিয়া এষ্টাব্লিছ কৰিছিলে 19 মাৰ্চ 1996 ডেটটো লিখি ৰাখিব অ'কে ইম্পৰ্টেণ্ট হয় নেক্সট আমি চাম এবাউট প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্টৰ এটা পাৰ্টিকুলাৰ ছেকশ্যন আছে ছেকশ্যন 21 ছেকশ্যন 21 এজ এমেণ্ডেড বাই প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট যেতিয়া 2006ত এমেণ্ডমেণ্ট হৈছিলে আৰু ছেকশ্যন 21 ক'ত আছে চেপ্টাৰ 5ত আছিলে একচুৱেলি তাৰ পিছতে কি হ'ল আপোনালোকৰ ইট লেজ ডাউন এটা ষ্টেট গভৰ্ণমেণ্ট মে কনষ্টিটিউট হিউমেন ৰাইটছ এক্ট ঠিক আছে এতিয়া আমি যে চালোঁ যে এজন চেয়াৰমেন থাকিব ইমানজন মেম্বাৰ থাকিব এই মেম্বাৰকেইজন ক'ৰ হ'ব এইবিলাক বস্তু ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ ভিতৰত যে আছে এই বস্তুটো একচুৱেলি ক'ৰ পৰা আহিছে মনত ৰাখিব ছেকশ্যন 21ক এমেণ্ডমেণ্ট কৰিছিলে 2006ত ঠিক আছে তাৰ আণ্ডাৰতে কি হ'ল আপোনালোকৰ এই এমেণ্ডমেণ্টৰ আণ্ডাৰতে সিহঁতে ইনক্লুড কৰিলে যে ষ্টেটবিলাকত কেনেকুৱা হ'ব মেকানিজমটো ঠিক আছে চ' ষ্টেটৰ হিউমেন ৰাইটছ কমিশ্যনখন কেনেকুৱা হ'ব তাত কোন কোন থাকিব মেম্বাৰ চ' চেয়াৰপাৰ্চন এজন থাকিব চেয়াৰপাৰ্চনজন কোন হ'ব পাৰে চিফ জাষ্টিছো হ'ব পাৰে এক্স ৰিটায়াৰ্ড চিফ জাষ্টিছ হ'ব পাৰে অফ দ্য হাই কোৰ্ট অৰ জাষ্টিছ অফ দ্য হাই কোৰ্ট চ' আগতে এইটো নাছিলে আপোনালোকে জানে এইটো জাষ্টিছ অফ দ্য হাই কোৰ্ট এইটো কেতিয়া আহিছিলে 2019 এমেণ্ডমেণ্টত হৈছিলে বাট এই চিফ জাষ্টিছৰ কথা কৈছোঁ আমি ইয়াত চ' চিফ জাষ্টিছ চেয়াৰমেন হ'ব বুলি এইটো ক'ত আছিলে ছেকশ্যন 21ত এমেণ্ডমেণ্ট কৰাৰ পিছত আহিছিলে অ'কে 2019 এমেণ্ডমেণ্টত কি হ'ল আপোনালোকৰ চিফ জাষ্টিছৰ বাহিৰেও জাজ অফ দ্য ৰিটায়াৰ্ড জাজ অফ দ্য হাই কোৰ্টো হ'ব পাৰে তাৰ উপৰিও মেম্বাৰ্ছ কোন কোন থাকিব এজন আপোনালোকৰ তেনেকৈ ডিষ্ট্ৰিক্ট কোৰ্টৰ জাজ হ'ব পাৰে ঠিক আছে এই জাজ অফ দ্য হাই কোৰ্টো হ'ব পাৰে মেম্বাৰ অৰ ডিষ্ট্ৰিক্ট জাজো হ'ব পাৰে ইন ষ্টেট উইথ কিন্তু এক্সপিৰিয়েঞ্চ লাগিব চাওক হাইকোৰ্টৰ জাজ হ'ব পাৰে আপোনাৰ মেম্বাৰ অ'কে যেনেকৈ ইয়াত চেয়াৰপাৰ্চনো হ'ব পাৰে হাইকোৰ্টৰ জাষ্টিছ মানে চিফ জাষ্টিছ বুলি কথা নাই যিকোনো হাইকোৰ্টৰ জাজ এজনো মেম্বাৰ হ'ব পাৰে ৰাইট চিফ জাষ্টিছ যদি এভেইলেবল নহয় এক্স ৰিটায়াৰ্ড চিফ জাষ্টিছ কোনোজন যদি এভেইলেবল নহয় তেতিয়া আপোনাৰ কি হয় যিকোনো হাইকোৰ্টৰ যিকোনো এজন জাজ হ'লেও হ'ব মেম্বাৰৰ ভিতৰত যদি চাওঁ হাইকোৰ্টৰ এজন জাজ হ'লেই হ'ল নহ'লে ডিষ্ট্ৰিক্ট জাজো হ'ব পাৰে কিন্তু ডিষ্ট্ৰিক্ট জাজ হ'বলৈ কাৰণে আপোনালোকৰ কিমান লাগিব 7 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব মনত ৰাখিব মিনিমাম 7 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব ঠিক আছে তাৰ উপৰিও এজন মেম্বাৰ হ'ব যোনজন এপইণ্ট কৰা হ'ব ফ্ৰম এমং দ্য পাৰ্চনছ হেভিং নলেজ আৰু প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ ইন মেটাৰ্ছ অফ হিউমেন ৰাইটছ যেনেকৈ আমি নেশ্যনেল হিউমেন ৰাইটছৰ ক্ষেত্ৰতো চাইছিলোঁ তেনেকুৱা আপোনাৰ 2জন আছিলে এতিয়া বঢ়ালে 3জন হ'ল এতিয়া তেনেকৈ এতিয়া ষ্টেটছবিলাকত এতিয়া এজনে আছে বৰ্তমান ঠিক আছে চ' কিমান মেম্বাৰ থাকিব এজন চেয়াৰপাৰ্চন থাকিব তাৰপিছত আৰু 2জন মেম্বাৰ থাকিব ৰাইট ইমানটো মনত ৰাখিলেই হ'ল চ' চেয়াৰপাৰ্চনজন কোন হ'ব পাৰে চিফ জাষ্টিছ অফ দ্য হাইকোৰ্টো হ'ব পাৰে ৰিটায়াৰ্ড চিফ জাষ্টিছ অফ দ্য হাইকোৰ্ট হ'ব পাৰে বা অৰ কেন বি এনি হাইকোৰ্ট জাজ অ'কে ৰিটায়াৰ্ড হাইকোৰ্ট জাজো হ'ব পাৰে আৰু মেম্বাৰ্ছৰ ভিতৰত যদি চাওঁ যদি এই মেম্বাৰো আপোনালোকৰ এনি হাইকোৰ্ট জাজ হ'ব পাৰে ঠিক আছে হাইকোৰ্টৰ জাজো হ'ব পাৰে আৰু যদি ডিষ্ট্ৰিক্ট কোৰ্টৰ জাজৰ কথা কওঁ তেতিয়া আপোনালোকক সিহঁতৰ 7 yearsৰ এক্সপিৰিয়েঞ্চ লাগে ডিষ্ট্ৰিক্ট কোৰ্টৰ যদি জাজ হয় তেতিয়া তেখেতক 7 yearsৰ এক্সপিৰিয়েঞ্চ লাগিব ঠিক আছে আৰু তাৰ উপৰিও আৰু এজন মেম্বাৰ থাকিব আপোনালোকৰ যাৰ নলেজ আছে ধৰক প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ আছে ইন ফিল্ড অফ হিউমেন ৰাইটছ তাৰপিছত যদি চাই ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ এটা পাৰ্টিকুলাৰ পোষ্ট আছে চিফ এক্সিকিউটিভ অফিচাৰো আছে ঠিক আছে চ' এই চিফ এক্সিকিউটিভ অফিচাৰৰ কাৰণে কি দেয়াৰ উইল বি এ ছেক্ৰেটাৰী এণ্ড শ্বেল ছাবজেক্ট টু দ্য কণ্ট্ৰল অফ দ্য চেয়াৰপাৰ্চন চ' চেয়াৰপাৰ্চনৰ তলত এজন ছেক্ৰেটাৰী থাকে আৰু এই ছেক্ৰেটাৰীজনে কি হয় আপোনালোকৰ চিফ এক্সিকিউটিভ অফিচাৰ হিচাপে কাম কৰে অফ দ্য ষ্টেট হিউমেন ৰাইটছ কমিশ্যন ঠিক আছে আৰু তেখেতৰ তাত গোটেইখিনি এডমিনিষ্ট্ৰেটিভ এণ্ড ফাইনেন্সিয়েল পাৱাৰ থাকে অফ দ্য ষ্টেট যোনটো ষ্টেট হিউমেন ৰাইটছ কমিশ্যন যোনটো হয় অ'কে আৰু তেখেত চেয়াৰমেনৰ তলত কাম কৰিব ছেক্ৰেটাৰী অ'কে এতিয়া আমাৰ হৈ গ'ল এই পাৰ্টটো তেতিয়া আমি নেক্সট ইলেকশ্যন কমিশ্যন অফ যোনটো হয় ইলেকশ্যন কমিশ্যন ষ্টেট ইলেকশ্যন কমিশ্যন অলৰেডি আমি কভাৰ কৰিছোৱেই সেইকাৰণে এই পাৰ্টটো মই এতিয়া কভাৰ নকৰোঁ আকৌ আপোনালোকে সেই ভিডিঅ'টো চাই ল'ব যোনটো 12 নৱেম্বৰত মই দিছিলোঁ
এতিয়া আমি আহিম ডাইৰেক্টলি ষ্টেট ইনফৰমেশ্যন কমিশ্যনত ঠিক আছে ষ্টেট ইনফৰমেশ্যন কমিশ্যন আপোনালোকে জানেই ইম্পৰ্টেণ্ট বডি হয় যেতিয়া আপোনালোকৰ RTI এক্ট আহিছিলে তেতিয়াৰ পৰা এই বডিটো আৰু বেছি ইম্পৰ্টেণ্ট হৈ গ'ল ঠিক আছে ষ্টেটুটৰী বডি হয় যদি চাই এতিয়া চাওক আপোনালোকে জানে আপোনাৰ 2002 চনত কি আহিছিলে RTI এক্ট আহিছিলে ৰাইট চ' ৰাইট টু ইনফৰমেশ্যন এক্ট RTI এক্ট যোনটো হয় 2002ত আহিছিলে চ' এতিয়া আমি চাওঁ কেনেকৈ ডেভেলপ হ'ল এই গোটেই চিষ্টেমটো 1986 যদি চাই অনাৰেবল সুপ্ৰিম কোৰ্টৰ এটা পাৰ্টিকুলাৰ লেণ্ডমাৰ্ক কেছ হয় লেণ্ডমাৰ্ক জাজমেণ্ট আহিছিলে ইন দ্য মিষ্টাৰ কুলৱাল ভাৰ্চেছ জয়পুৰ মিউনিচিপেল কৰ্পৰেশ্যন কেছ হয় ঠিক আছে ইয়াত কি হৈছিলে দ্য অনাৰেবল সুপ্ৰিম কোৰ্ট ডাইৰেক্টেড এট ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন কুড বি প্ৰভাইডেড আণ্ডাৰ আৰ্টিকল 19 অফ দ্য কনষ্টিটিউশ্যন ক্লিয়াৰলি ৰাইট এণ্ড RTI যোনটো হয় আপোনালোকৰ ৰাইট টু ইনফৰমেশ্যন দিছ কামছ আণ্ডাৰ আৰ্টিকল 19 মনত ৰাখিব কাৰণ কিয় মানে সুপ্ৰিম কোৰ্টৰ যোনটো এই জাজমেণ্ট হয় ইন দ্য পাৰ্টিকুলাৰ লেণ্ডমাৰ্ক কেছ ৰিলেটেড টু মিষ্টাৰ কুলৱাল ভাৰ্চেছ জয়পুৰ মিউনিচিপেল কৰ্পৰেশ্যন কেছ ইয়াত কি হৈছিলে আপোনালোকৰ একচুৱেলি সুপ্ৰিম কোৰ্ট এইটো ক্লিয়াৰ কৰি দিছিলে যে ৰাইট টু ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন যোনটো হয় সেইটো কেনেকৈ এক্সপ্ৰেছ কৰিব মানুহে ৰাইট যদি আপোনালোকৰ ইনফৰমেশ্যনেই নাথাকে সেইকাৰণে কৈছিলে যে স্পীচ এণ্ড এক্সপ্ৰেছন তেতিয়াহে মানুহে এক্সপ্ৰেছ কৰিব পাৰিব ফাণ্ডামেণ্টেল ৰাইট কেতিয়া যেতিয়া মানুহৰ তাত ৰাইট ইনফৰমেশ্যন থাকিব ৰাইট চ' সেইটো কাৰণে ক'লে যে যোনটো আপোনালোকৰ ৰাইট টু ইনফৰমেশ্যন হয় ইট ইজ পাৰ্ট অফ দ্য ৰাইটছ উইচ আৰ গেৰাণ্টিড আণ্ডাৰ আৰ্টিকল 19 ঠিক আছে চ' তাৰপিছত কি হ'ল 1986ত এই জাজমেণ্টটো আহিলে তাৰপিছত গৈ পেলাই গভমেণ্টে ইমান দিনে আপোনালোকৰ চাওক ৰাইট টু ইনফৰমেশ্যন যদিও আৰ্টিকল 19ৰ ভিতৰত আহিছে বা তেনেকুৱা কিবা ল আনিব পৰা নাছিলে ঠিক আছে পিছত কি হ'ল আপোনালোকৰ এটা সময়ত আছিলে একচুৱেলি 2002ত যদি চাই আপোনালোকে তাৰ আগতো 1986ৰ পিছতো এটা এক্ট মানে এখন এক্ট অলৰেডি আছিলে বাট ইমান এটা বেছি মানে আপুনি ক'ব পাৰে ইফেক্টিভ নাছিলে ফ্ৰীডম অফ ইনফৰমেশ্যন এক্ট বুলি কয় ঠিক আছে এই এক্টখন কি হ'ল ৰিপ্লেচ হ'ল 2002 চনত ঠিক আছে চ' RTI এক্ট আহিছিলে আপোনাৰ 2002ত ঠিক আছে আৰু এই RTI এক্টত যদি চাই এটা এক্টখন যদি চাই যোনখন আহিছিলে সেইখন কি হ'ল আপোনালোকৰ এমেণ্ড কৰা হৈছিলে কেতিয়া 2019ত আৰু কিহৰ কাৰণে এমেণ্ড কৰা হৈছিলে ইন ৰেচপেক্ট অফ দ্য টেনিয়ৰ যোনবিলাক আপোনালোকৰ এতিয়া চাওক RTI ক্ষেত্ৰত আপোনালোকৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰ ইনফৰমেশ্যন কমিশ্যনাৰ্ছবিলাক থাকে চিফ ইনফৰমেশ্যন কমিশ্যনাৰ আপোনাৰ চেণ্ট্ৰেল লেভেলত থাকিব আৰু ইনফৰমেশ্যন কমিশ্যনাৰ্ছখিনি ষ্টেট লেভেলত থাকে যেনেকৈ আপোনাৰ ষ্টেট হিউমেন ৰাইটছ কমিশ্যনত আমি চাইছিলোঁ যে হিউমেন ৰাইটছ কমিশ্যনাৰ এজন চেণ্ট্ৰেল লেভেলত থাকে ষ্টেট হিউমেন ৰাইটছ কমিশ্যনাৰ এজন ষ্টেট লেভেলত থাকে ৰাইট তেনেকৈ আপোনালোকৰ CIC জন চেণ্ট্ৰেল লেভেলত থাকিব IC জন ষ্টেট লেভেলত থাকিব ঠিক আছে চ' এই CIC আৰু IC যোনবিলাক আপোনালোকৰ লাইক ছাৰ্ভিচ কণ্ডিশ্যনছ এটচেট্ৰা যোনবিলাক থাকে টেনিয়ৰ এটচেট্ৰা সেইবিলাক বস্তু চেঞ্জ কৰিছিলে ঠিক আছে 2019ত এতিয়া চাওক ছেকশ্যন এতিয়া আপোনালোকে চাগে শুনিছে এখন পাৰ্টিকুলাৰ এক্ট পাছ হৈছিলে 2023ত বহুত ইম্পৰ্টেণ্ট এক্ট হয় RTI লগত জড়িত হয় সেইখন হ'ল ডিজিটেল পাৰ্চনেল ডেটা প্ৰটেকশ্যন এক্ট 2023 এই ডিজিটেল ডেটা প্ৰটেকশ্যন যোনখন এক্ট হয় 2023 এইখনে কি কৰিছিলে ছেকশ্যন 81J যোনটো হয় অফ দ্য RTI এক্ট ঠিক আছে এইখনত কি কৰিছিলে অলপ মডিফিকেশ্যন কৰিছিলে ইট ক্ৰিয়েটেড ফৰ এক্সেমশ্যন ফৰ অল পাৰ্চনেল ইনফৰমেশ্যন ফ্ৰম ডিছক্লোজাৰ এণ্ড ৰিমুভিং দ্য প্ৰিভিয়াছলি এষ্টাব্লিছ এক্সেপশ্যন ডেট পাৰ্মিটেড দ্য ৰিলিজ অফ চাচ ইনফৰমেশ্যন মানে কি কৰিছে আগতে কেনেকুৱা আছিলে আপোনালোকৰ যোনটো RTI এক্টৰ ছেকশ্যন 8 আছিলে ছেকশ্যন 81J ইয়াত আপোনালোকৰ এনেকুৱা আছিলে যে আপোনালোকৰ যদি কিবা পাৰ্চনেল ইনফৰমেশ্যন থাকে ঠিক আছে সেইটো আপোনালোকৰ ইউজুৱেলি মানে ডিছক্লোজ কৰিব নোৱাৰে গভমেণ্টে ঠিক আছে বা তেনেকুৱা বস্তুত কি কৰিব নোৱাৰে ইণ্টাৰফেয়াৰ কৰিব নোৱাৰে বিকজ ডেট উইল ভায়লেট ইউৰ ইউ কেন চে প্ৰাইভেচি ৰাইট কিন্তু আপুনি যদি চাই 2023ত যোনখন আপোনালোকৰ ডিজিটেল পাৰ্চনেল ডেটা প্ৰটেকশ্যন এক্ট হয় সেইখনে কি কৰিলে আপোনালোকৰ এই বস্তুটো চেঞ্জ কৰিলে ঠিক আছে চ' যদি নেশ্যনেল ছিকিউৰিটিৰ লগত জড়িত হয় বা কিবা কিছুমান থাকে তেতিয়া সেইবিলাক ক্ষেত্ৰত আপোনালোকৰ পাৰ্চনেল ইনফৰমেশ্যনো কি কৰিব পাৰে তাত এক্সামিনেশ্যন থাকিব পাৰে মানে গভমেণ্টে পাৰ্চনেল ইনফৰমেশ্যন আপোনাৰ উলিয়াব পাৰে ঠিক আছে if that is related to some public cause or you can say national security okay তাৰপিছত এতিয়া আমি এটা এটাকে বডিকে পঢ়ি যাম RTI এক্ট আণ্ডাৰতে আপোনালোকৰ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন যোনটো হয় এইটো এষ্টাব্লিছ হৈছিলে চেণ্ট্ৰেল লেভেলত অ'কে চ' ইট ৱাজ এষ্টাব্লিছ ইন 2005 আণ্ডাৰ দ্য প্ৰভিজনছ অফ দ্য RTI এক্ট 2005 আৰু এটা মনত ৰাখিব এতিয়া চাওক RTI এক্টখন যোনটো হয় আইডিয়াটো আপোনালোকৰ কেতিয়া আহিছিলে 2002 চনত আহিছিলে ৰাইট কিন্তু RTI এক্টখন এতিয়ালৈকে জাষ্ট ইমপ্লিমেণ্ট মানে বিল হিচাপে ইণ্ট্ৰডিউচ হৈছিলে কিন্তু পাছ হোৱা নাই প্ৰপাৰলি পাছ কেতিয়া হৈছিলে 2005ত মানে সেইটো সময়লৈকে ফ্ৰীডম অফ ইনফৰমেশ্যন এক্টখন চলি আছিলে 2002লৈকে RTI বিলখনে আনিছিলে ইণ্ট্ৰডিউচ কৰিছিলে টু ৰিপ্লেচ দিছ পাৰ্টিকুলাৰ এক্ট অ'কে আৰু এইখন এক্ট যদি চাই RTI এক্টখন 2002ত ইণ্ট্ৰডিউচ হৈছিলে কিন্তু পাছ কেতিয়া হৈছিলে টাইম লাগিছিলে অলপ ঠিক আছে 2005ত হৈছিলে পাছ চ' RTI এক্ট আমি 2005 বুলি কওঁ ৰাইট চ' RTI এক্টৰ আণ্ডাৰতে এই CICটো বনোৱা হৈছে আৰু মনত ৰাখিব এই CICটো কি হয় এইটো এটা ষ্টেটুটৰী বডি হ'ব কিয় বিকজ আমাৰ সংবিধানত ক'তো লিখা নাই এইটো কাৰণ চাওক আৰ্টিকল 19ৰ যদি কথা আমি কওঁ তাততো ৰাইট টু ইনফৰমেশ্যন বুলি একো কথা নাই ৰাইট
আৰু আমাৰ সংবিধানত তেনেকুৱা প্ৰভিজনো নাই ৰাইট টু ইনফৰমেশ্যন বুলি কিন্তু এই যোনটো আপোনালোকৰ সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট আহিছিল 1986 ইন দ্য কুলৱাল ভাৰ্চেছ জয়পুৰ মিউনিচিপালিটি কৰ্পৰেশ্যন কেছ তেতিয়াহে আপোনালোকৰ সেই আইডিয়াটো আহিলে যে মানে যিটোকে ৰাইট টু ইনফৰমেশ্যন ৰাইট টু ফ্ৰীডম অফ এক্সপ্ৰেছন স্পীচ এণ্ড এক্সপ্ৰেছন তেতিয়াহে প্ৰপাৰলি ইমপ্লিমেণ্ট হ'ব যেতিয়া ইনফৰমেশ্যন থাকিব ৰাইট চ' সেইকাৰণে আপুনি ক'ব পাৰে আৰ টি এক্ট 2005খন কি হয় যিটো কি এক্ট হয় এখন পাছ কৰিছে ষ্টেটিউট হয় সেইকাৰণে তাক চি আই চি যোনটো বডি হয় এইটোক ষ্টেটুটৰী বডি বুলি কয় এইটো কনষ্টিটিউচনেল বডি নহ'ব ঠিক আছে কাৰণ এই 2005 আৰ টি আই এখন কি হয় এখন ষ্টেটিউট বুলি কয় ল হয় চ' ষ্টেটিউটৰ পৰা যদি ষ্টেটিউটৰ আণ্ডাৰত কিবা বডি হয় ফৰ্ম হয় তাক ষ্টেটিউটৰী বডি বুলি কয় ঠিক আছে আৰু যদি সংবিধানত প্ৰপাৰলি লিখা থাকে যেনেকৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ কথা আপোনালোকৰ আৰ্টিকেল 324ত লিখা আছে ৰাইট যেনেকৈ আমি অলপ আগতে চাইছিলোঁ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ কথা আমি যদি চাওঁ তেতিয়া আপোনালোকৰ ষ্টেট পাব্লিক ছাৰ্ভিচ কমিশ্যন বা ইউ পি এছ চি কথা যদি চাওঁ সেইটো আপোনালোকৰ ধৰক আৰ্টিকেল 308ৰ পৰা অল ইণ্ডিয়া ছাৰ্ভিচ হয় চ' 315 বুলি ধৰক 315 বা 323 ভিতৰত লিখা আছে ৰাইট চ' ট্ৰাইব্যুনেলছৰ কথা লিখা আছে ধৰক সংবিধানত চ' এইবিলাক কনষ্টিটিউচনেল বডি হয় কিন্তু নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন যদি চাই নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনো কি হয় আপোনালোকৰ এটা ষ্টেটুটৰী বডি হয় কাৰণ যেতিয়া ইণ্ডিয়াই যোনখন নেশ্যনেল হিউমেন ৰাইটছ এক্ট পাছ কৰিছিলে তাৰপিছতহে নেশ্যনেল হিউমেন ৰাইটছ মানে প্ৰটেকশ্যন এক্ট যোনখন হয় প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1993 পাছ কৰাৰ পিছতে কি হ'ল আপোনালোকৰ যোনটো নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যন হয় আৰু যোনটো ষ্টেট হিউমেন ৰাইটছ কমিশ্যন হয় ইহঁতে কি হয় ইহঁতেও ষ্টেটুটৰী বডি হয় কাৰণ ইহঁতে দে আৰ মেড আণ্ডাৰ এ ষ্টেটিউট উইচ ইজ নন এজ দ্য প্ৰটেকশ্যন অফ হিউমেন ৰাইটছ এক্ট 1993 ঠিক আছে চ' চিমিলাৰলি এই দুখন আকৌ কনষ্টিটিউচনেল বডি হয় আকৌ চি আই চি কি হ'ব পৰা ষ্টেটুটৰী বডি হ'ব ৰাইট এতিয়া চি আই চি মেম্বাৰ্ছৰ কথা যদি চাওঁ তাত কি প্ৰভিজন আছে যে এজন চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব চেণ্ট্ৰেল লেভেলত এণ্ড নট মোৰ দেন 10 ইনফৰমেশ্যন কমিশ্যনাৰ্ছ মানে এজন চি আই চি থাকিব এনে যোনটো আপোনালোকৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰৰ কথা যদি চাওঁ তাত এজন চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব প্লাছ নট মোৰ দেন 10 মানে মেক্সিমাম 10জন ইনফৰমেশ্যন কমিশ্যনাৰ্ছ থাকিব এপইণ্টমেণ্ট যদি চাই ইহঁতক এপইণ্টমেণ্ট কোনে দিয়ে প্ৰেচিডেণ্টে দিয়ে জাষ্ট লাইক আমি চাইছিলোঁ এন এইচ আৰ চিৰ ক্ষেত্ৰত ৰাইট বা ইউ পি এছ চিৰ ক্ষেত্ৰত প্ৰেচিডেণ্টে কৰে কিন্তু মনত ৰাখিব ৰিকমেণ্ড কৰে এখন কমিটিয়ে যেনেকৈ আপোনালোকৰ অলপ আগতে আমি চাইছিলোঁ এন এইচ আৰ চিৰ কথা তাত ৰিকমেণ্ড কৰিবলৈ কাৰণে এখন কমিটি থাকে তেনেকৈ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনাৰ বা যোনবিলাক মেম্বাৰ্ছ হয় সিহঁতৰ ইনফৰমেশ্যন কমিশ্যনাৰ্ছ ইহঁতক এপইণ্ট কৰিবলৈ কাৰণে এখন কমিটি আছে ঠিক আছে কোন কোন থাকিব ইয়াত চেয়াৰপাৰ্চন প্ৰাইম মিনিষ্টাৰ যেনেকৈ তাতো আছিলে লিডাৰ অফ অপজিশ্যন থাকিব মনত ৰাখিব ইয়াত ৰাজ্যসভা নাই দেখিছেনে অকল লোকসভা আছে কিন্তু এন এইচ আৰ চি যদি চাই আপোনালোকে লিডাৰ অফ অপজিশ্যনত মনত আছে না 6 মেম্বাৰ বডি আছিলে তাত লিডাৰ অফ অপজিশ্যন ৰাজ্যসভা আছিলে লোকসভা দুজনে আছিলে কিন্তু বাট মনত ৰাখিব চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনত লিডাৰ অফ অপজিশ্যন অকল লোকসভাৰ আছে মনত ৰাখিব অ'কে আৰু ইউনিয়ন কেবিনেট মিনিষ্টাৰ বুলি লিখা আছে ইয়াত হোম মিনিষ্টাৰ বুলি লিখা নাই কিন্তু মনত ৰাখিব এন এইচ আৰ চিৰ ক্ষেত্ৰত হোম মিনিষ্টাৰ আছিলে কিন্তু ইউনিয়ন হোম মিনিষ্টাৰ ঠিক আছে চ' এই ডিফাৰেঞ্চবিলাক মনত ৰাখিব বডিজবিলাক পঢ়োঁতে টেনিয়ৰৰ কথা যদি চাওঁ সিহঁতৰ টেনিয়ৰ কিমান হয় দে আৰ প্ৰেছক্ৰাইব বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু এইটো কনষ্টিটিউচনেল বডি নহয় সেইটো কাৰণে চেণ্ট্ৰেল গভৰ্ণমেণ্টে টাইম টু টাইম কি কৰে এই যোনখন চেণ্ট্ৰেল ইনফৰমেশ্যন এক্ট হয় বা ৰাইট টু ইনফৰমেশ্যন এক্ট হয় এখনক কি কৰে এমেণ্ডমেণ্ট কৰে এমেণ্ডমেণ্ট কৰি কি কৰিব সিহঁতৰ টাৰ্ম টেনিয়ৰটো সলাই থাকিব পাৰে চেঞ্জ কৰি থাকিব পাৰে বাট বৰ্তমান এতিয়া যদি চাই সিহঁতৰ টেনিয়ৰ কিমান হয় 65 years ঠিক আছে এণ্ড দে আৰ নট ইলিজিবল ফৰ ৰিএপইণ্টমেণ্ট ঠিক আছে চ' আগতে কি আছিলে আপোনালোকৰ ৰিএপইণ্টমেণ্ট হৈছিলে 2019 আগৰলৈকে বাট 2019 যোনখন আৰ টি আই এমেণ্ডমেণ্ট এক্ট আনিছিলে 2019 তাত কি হ'ল সিহঁতৰ যোনবিলাক চেয়াৰমেন হয় বা মেম্বাৰ্ছ হয় সিহঁতৰ যোনটো ৰিএপইণ্টমেণ্ট হয় এইটো মানে বন্ধ কৰি দিলে ঠিক আছে তাৰপিছত তেনেকৈ আমি এতিয়া পাৱাৰ্ছ এণ্ড ফাংচন চাই লওঁ পাৱাৰ্ছ এণ্ড ফাংচনৰ কাম কি হয় সিহঁতৰ প্ৰথম কথা দে ৰিচিভছ এণ্ড এনকুৱাইজ ইনটু এনি কমপ্লেইন ফ্ৰম এনি পাৰ্চন ৰিগাৰ্ডিং ইনফৰমেশ্যন ৰিকুৱেষ্টেড আণ্ডাৰ আৰ টি আই এক্ট এতিয়া আপোনালোকে আৰ টি আই এক্টৰ আণ্ডাৰত যদি আৰ টি আই কৰে তেতিয়া কিবা ইনফৰমেশ্যন যদি বিচাৰে ঠিক আছে আপোনালোকে চিফ ইনফৰমেশ্যন কমিশ্যনাৰলৈকে দিব পাৰে কমিশ্যন কেন অৰ্ডাৰ এন এনকুৱাৰী ইনটু এনি মেটাৰ ইফ দেয়াৰ ৰিজনেবল গ্ৰাউণ্ডছ ঠিক আছে চ' যদি কমিশ্যনক লাগে যে কিবা এটা মেটাৰত এনকুৱাৰী কৰিব লাগে ঠিক আছে চ' দে হেভ দ্য পাৱাৰ অফ চ' ম'ট' পাৱাৰ মানে কি হয় সিহঁতে নিজে মেটাৰটো টানি ল'ব পাৰে ঠিক আছে চ' চিফ ইনফৰমেশ্যন কমিশ্যনাৰে যদি কিবা ইনফৰমেশ্যন জানিব বিচাৰে সিহঁতে নিজে এইটো ইনভেষ্টিগেশ্যন কৰিব পাৰে while inquiring the commission is the powers of a civil court আৰু যেতিয়া ইহঁতে চ' ম'ট' পাৱাৰ ইউজ কৰে নিজৰ কিবা ইম্পৰ্টেণ্ট মেটাৰত এনকুৱাৰী কৰিবলৈ দে হেভ দ্য পাৱাৰ অফ এ চিভিল কোৰ্ট সিহঁতে চিভিল কোৰ্টৰ নিচিনা পাৱাৰ সিহঁতৰ তাত থাকে এইটো সময়ত ইনফেক্ট দে হেভ দ্য পাৱাৰ টু চামনিং মানে চি আই চি তাত চামন কৰি সিহঁতে মাতে মানে ঠিক আছে চামনিং কৰিব পাৰে সিহঁতে ডকুমেণ্টছ বিচাৰিব পাৰে আপোনাৰ পৰা ঠিক আছে দে হেভ অল দ্য পাৱাৰ্ছ অফ এ চিভিল কোৰ্ট এতিয়া আমি ষ্টেট ইনফৰমেশ্যন কমিশ্যনৰ কথা কওঁ ষ্টেট ইনফৰমেশ্যন কমিশ্যন ক'ত হয় ইটছ কনষ্টিটিউটেড এট দ্য ষ্টেট লেভেল বাই দ্য ষ্টেট গভৰ্ণমেণ্ট ঠিক আছে চ' ষ্টেট ইনফৰমেশ্যন কমিশ্যনৰ কোন কোন থাকিব ছেইম হয় যেনেকৈ আপোনালোকৰ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনত কোন কোন থাকে আপোনাৰ এজন মানে
CIC থাকিব চিফ চেন্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনাৰ আৰু 10জন ইনফৰমেশ্যন কমিশ্যনাৰ্ছ থাকে তেনেকৈ ষ্টেটত যদি চাই এজন ষ্টেট চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব এণ্ড নট মোৰ দেন 10 মানে 10জন আপোনালোকৰ ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব এপইণ্টমেণ্ট সেইটো ক্ষেত্ৰত যদি চাই NIC কোনে দিছিলে আপোনালোকৰ প্ৰেচিডেণ্টে এপইণ্ট কৰিছিলে অন ৰিকমেণ্ডেশ্যন অফ এ বৰ্ড ৰাইট আৰু ইয়াত কোনে এপইণ্টমেণ্ট দিব ষ্টেটৰ ক্ষেত্ৰত গভৰ্ণৰে এপইণ্টমেণ্ট দিব ৰিকমেণ্ডেশ্যন অফ দ্য এপইণ্টমেণ্ট কমিটি ইয়াতো কোন থাকে তাত যেনেকৈ এপইণ্টমেণ্ট কমিটিখন হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ আছিলে ইয়াত এপইণ্টমেণ্ট কমিটি ষ্টেটত কোনে কৰে হেড চিফ মিনিষ্টাৰে কৰে oath of the office যদি চাই will be administered by the governor so compare কৰি পৰিব NIC ত আপোনালোকৰ oath of the governor কোনে administer কৰিছিলে it was administered by the president ঠিক আছে according to the form set out in the first schedule আপোনালোকে যদি first schedule চাই তাত আপোনালোকৰ order of precedence etc এইবিলাক দিয়া আছে so according to that তাত oaths and যোনবিলাক আছে সেই বস্তুবিলাকৰ oaths যোনবিলাক হয় এইবিলাক আপোনাৰ first schedule দিয়া থাকে সংবিধানৰ so first schedule যোনখিনি oath আছে তাৰ according to that আপোনালোকৰ সিহঁতৰ শপত গ্ৰহণ বা oath লোৱা হয় ঠিক আছে ইনফৰমেশ্যন ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰে হওক বা ষ্টেট যোনজন আপোনালোকৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰে হওক দুইজনৰে ওথ ক'ৰ পৰা লোৱা হয় মানে এই মেম্বাৰ্ছখিনি ওথ ফাৰ্ষ্ট শ্বিডিউলৰ মতে লোৱা হয় এলিজিবিলিটি যদি কথা কওঁ এই এপইণ্টমেণ্ট কমিটি যোনখন আছে ইটছ হেডেড বাই চিফ মিনিষ্টাৰ আমি জানো যেনেকৈ আপোনাৰ চেণ্ট্ৰেল লেভেলত ইট ৱাজ হেডেড বাই দ্য PM ৰাইট আদাৰ মেম্বাৰ্ছ তাত কোন কোন আছিলে যেনেকৈ তাত লিডাৰ অফ অপজিশ্যন আছিলে আপোনালোকৰ লোকসভাৰ ৰাজ্যসভাৰ নাই আকৌ কৈ আছোঁ মই তেনেকৈ ষ্টেটৰ ক্ষেত্ৰত কি হয় লিডাৰ অফ অপজিশ্যন আপোনালোকৰ লেজিছলেটিভ এছেম্বলি যোনটো লোৱাৰ হাউচ তাৰ থাকিব আৰু এজন কেবিনেট মিনিষ্টাৰ থাকিব নমিনেটেড বাই দ্য চিফ মিনিষ্টাৰ চ' ছেইম হয় চাওক যেনেকৈ আপোনালোকৰ তাত নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ ক্ষেত্ৰত কি আছিল চৰি নেশ্যনেল ইনফৰমেশ্যন কমিশ্যনৰ ক্ষেত্ৰত আপোনালোকৰ যদি চাই প্ৰাইম মিনিষ্টাৰ আছিলে এজ দ্য হেড অফ দ্য কমিটি তাৰ উপৰিও লিডাৰ অফ অপজিশ্যন আছিলে লোকসভাৰ আৰু ওৱান কেবিনেট মিনিষ্টাৰ আছিলে নমিনেটেড বাই দ্য প্ৰাইম মিনিষ্টাৰ ইয়াত কেনেকৈ ওৱান কেবিনেট মিনিষ্টাৰ হ'ব পাৰে নমিনেটেড বাই দ্য চিফ মিনিষ্টাৰ এইটো নেচেচাৰী নহয় যে কেবিনেট মিনিষ্টাৰজন হোম মিনিষ্টাৰে হ'ব বেলেগ মিনিষ্টাৰ হ'ব পাৰে কেবিনেটৰ অ'কে qualifications কথা যদি চাওঁ so qualifications for appointment they are same as that of the central commissioners তাৰপিছত চেলাৰী কথা যদি চাওঁ চেলাৰী will be same that as of election commissioner যেনেকুৱা চেলাৰী হয় ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ্ছবিলাকৰ চেলাৰী ছেইম হয় ঠিক আছে মানে চেলাৰী অফ দ্য ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ যদি চাই ছেইম এজ ডেট অফ দ্য চিফ ছেক্ৰেটাৰী অফ দ্য ষ্টেট এইটো মনত ৰাখিব ইম্পৰ্টেণ্ট পইণ্ট হয় চ' যোনজন আপোনালোকৰ চিফ ইলেকশ্যন কমিশ্যনাৰ হয় ঠিক আছে ষ্টেটৰ যোনজন চিফ ইলেকশ্যন কমিশ্যনাৰ হয় তেখেতৰ চেলাৰী ইলেকশ্যন কমিশ্যনাৰ যোনজন ষ্টেটৰ হয় ঠিক আছে তেখেতৰ সমান হ'ব আৰু যেনেকৈ এইটো হ'ল চিফ ইনফৰমেশ্যন কমিশ্যনাৰ ন ষ্টেটৰ এয়া হ'ল বাকী ইনফৰমেশ্যন কমিশ্যনাৰ্ছখিনি সিহঁতৰ চেলাৰী কাৰ নিচিনা হ'ব চিফ ছেক্ৰেটাৰী ষ্টেটৰ যোনজন চিফ ছেক্ৰেটাৰী হয় তেখেতৰ সমান হ'ব দৰমহা অ'কে ফাংচনছ কি হ'ব they SAUC, the Central Information Commission, State Commissioner, same duty হয় right they have the duty to receive complaints from any person কোনে কোনে complain কৰিব পাৰে who has not been able to submit an information request because PIO has not been appointed কোনোবা জাগাত যদি আপোনালোকে ধৰক জানে আপোনালোকে যেতিয়া আপোনালোকে RTI কৰিব ক'ৰবাত কেতিয়াবা যোনটো পাব্লিক ইনফৰমেশ্যন অফিচাৰ থাকে PIO কেতিয়াবা এভেইলেবল নাথাকে ইন ডেট কেছ আপোনালোকে ডাইৰেক্টলি ষ্টেট ইনফৰমেশ্যন কমিশ্যনক RTI দিব পাৰে ঠিক আছে তাৰ উপৰিও কোনবিলাক মানুহে দিব পাৰে হু হেজ বিন ৰিফিউজ ইনফৰমেশ্যন ডেট ৱাজ ৰিকুৱেষ্টেড এতিয়া যদি আপোনালোকক PIOক ধৰক আপুনি ইনফৰমেশ্যন বিচাৰিছিলে ঠিক আছে কিবা এটা কাৰণত ধৰক PIO আপোনাৰ ইনফৰমেশ্যন নিদিলে উইদিন দ্য ষ্টিপুলেটেড টাইম 30 days প্লাছ 15 days এক্সটেণ্ডেবল হয় চ' ইমান দিনৰ ভিতৰত যদি আপোনাক ইনফৰমেশ্যনটো PIO নিদিয়ে তেতিয়া কি হ'ব ইন ডেট কেছ আপুনি ষ্টেট ইনফৰমেশ্যন কমিশ্যনত ডাইৰেক্ট লিখিব পাৰে ঠিক আছে RTI কৰিব পাৰে মানে এপিলৰ থ্ৰুৱেদি নেক্সট কোনবিলাক মানুহে পাৰিব দ'জ হু হেভ নট ৰিচিভ দ্য ৰেছপঞ্চেছ অফ দ্য ইনফৰমেশ্যন ৰিকুৱেষ্ট উইথ দ্য স্পেচিফাইড টাইম লিমিট মই কৈছিলোঁ যেনেকৈ আপোনালোকৰ 30 days থাকে আপোনালোকৰ ইউজুৱেলি প্লাছ 15 days এক্সটেণ্ডেবল হ'ব পাৰে ঠিক আছে RTI ৰিপ্লাই এটা আহোঁতে চ' যদি আপোনালোকৰ PIO যোনজন পাব্লিক ইনফৰমেশ্যন অফিচাৰ হয় যাৰ আণ্ডাৰত আপুনি কৰিছে তোতো দেখাই দিয়ে আপোনালোকে যেতিয়া কৰিব মানে RTI কৰিলেতো দেখাই দিয়ে কোনজন PIO আপুনি এপইণ্ট কৰা হৈছে সেইজনে যদি আপোনাৰ এই ষ্টিপুলেটেড টাইম 45 days ভিতৰত আপোনালোকক ৰেছপঞ্চ নিদিয়ে তেতিয়া আপোনালোকে ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ তাত যাব পাৰে নেক্সট যদি আপুনি ভাবে যে আপোনাৰ ফিজ যোনটো চাৰ্জ হৈছে ডেট ইজ আনৰিজনেবল তেতিয়া আপোনালোকে ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ তাত যাব পাৰে আৰু যদি এনেকুৱা লাগে যে আপোনালোকক যোনটো PIO যোনটো ইনফৰমেশ্যন দি দিছে দিছ ইজ ইনকমপ্লিট বা ফল্ছ বা মিছলিডিং ইনফৰমেশ্যন দিছে তেতিয়া আপোনালোকে ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ তাত ডাইৰেক্ট এপিল কৰিব পাৰে তাৰ উপৰিও যদি চাই ফৰ এনি আদাৰ মেটাৰ্ছ ৰিলেটিং টু অবটেইনিং ইনফৰমেশ্যন আণ্ডাৰ দিছ ল চ' গোটেইবিলাক ক্ষেত্ৰতে আপোনালোকে ষ্টেট ইনফৰমেশ্যন কমিশ্যনাৰ তাত ডাইৰেক্টলি এপিল কৰিব পাৰে ঠিক আছে নেক্সট যদি চাওঁ পাৱাৰ্ছৰ কথা আমি অলৰেডি চাইছিলোঁ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন বা ষ্টেট যোনটো আপোনালোকৰ চেণ্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনৰ কথা যদি কওঁ বা ষ্টেট যোনজন চিফ ইনফৰমেশ্যন কমিশ্যনাৰ হয় দে হেভ অল দ্য পাৱাৰ্ছ অফ এ চিভিল কোৰ্ট এটা চিভিল কোৰ্টৰ সমান পাৱাৰ থাকে সিহঁতে চামন কৰিব পাৰে কাৰোবাক এনফ'ৰ্চ কৰিব পাৰে এটেণ্ডেঞ্চ অফ পাৰ্চনছ কাৰোবাক মাতিব পাৰে ঠিক আছে শ্ব' কজ দিব পাৰে মাতি পেলাই ক'ব পাৰে তাৰপিছত অৰেল ইভিডেঞ্চ বা কিবা কিবি তেনেকুৱা ৰিটেন এভিডেঞ্চ সিহঁতে বিচাৰিব পাৰে ঠিক আছে অ'থ and to produce documents or things কিবা কিবি documents বা things produce কৰিবলৈ কাৰণে কম্পেল কৰিব পাৰে মানুহক ঠিক আছে তাৰ উপৰিও ৰিকুৱাৰিং দ্য ডিস্কভাৰী এণ্ড ইনস্পেকশ্যন অফ ডকুমেণ্টছ এইবিলাকো সিহঁতে কৰিব পাৰে সিহঁতে
এফিডেভিট মানে ৰিচিভ এভিডেন্স অন এফিডেভিট চ' যোনবিলাক ধৰক একিউজড হয় সিহঁতৰ ধৰক কিবা এফিডেভিটৰ মানে সিহঁতৰ এভিডেন্স যোনবিলাক পাইছে এইবিলাক এফিডেভিটত সিহঁতৰ পৰা আণ্ডাৰচাইন কৰাব পাৰে ঠিক আছে সেই মানুহখিনি ধৰক আপোনাক এফিডেভিট দিব লাগিব যে আগলৈ নকৰোঁ বা এইখিনি মই কৰিছিলোঁ বা মানি ল'ব লাগিব তেনেকুৱা ঠিক আছে এই গোটেইখিনি পাৱাৰ থাকে সিহঁতৰ কম্পেল কৰিব পাৰে সিহঁতে তাৰ উপৰিও ৰিকুৱেশ্যনিং পাব্লিক ৰেকৰ্ডছ অৰ কপিজ ফ্ৰম এনি কোৰ্টৰ অফিচ যদি কোনোবা পাব্লিক ডকুমেণ্ট বা পাব্লিক ডকুমেণ্ট আছে ধৰক কিবা ইনফৰমেশ্যন আছে ধৰক আপোনাৰ আগতে কেছ ৰেজিষ্টাৰ হৈছে চ' এই গোটেইবিলাক বস্তু সিহঁতে খুজিব পাৰে ঠিক আছে চ' যিকোনো কোৰ্টত যদি কিবা পৰি আছে কপি বা কোনোবা অফিচত গভৰ্ণমেণ্ট অফিচত যদি পৰি আছে সেই পাৰ্চনজন ৰিলেটেড কিবা ইনফৰমেশ্যন জানিব লাগে তাৰ পৰা সেইবিলাকো সিহঁতে খুজিব পাৰে ঠিক আছে তাৰ উপৰিও দে কেন ইছ্যু summons for examination of witness or documents তাৰ উপৰিও for any other matter which may be prescribed so যিকোনো ক্ষেত্ৰত সিহঁতে মানে চিফ ইনফৰমেশ্যন কমিশ্যনাৰ হওক বা ষ্টেটৰ যোনজন চিফ ইনফৰমেশ্যন কমিশ্যনাৰ সিহঁতৰ তাত এইখিনি পাৱাৰ থাকে so all records covered by this law including those covered by exemptions must be given to the CIC or SCIC during inquiry so inquiry যেতিয়া হয় they have the powers of civil court সিহঁতে এইবিলাক কি কৰিব পাৰে চৌমতো সিহঁতে নিজৰ আণ্ডাৰত লৈ ল'ব পাৰে কেছবিলাক আৰু তাৰপিছত সিহঁতে নিজেও ইনভেষ্টিগেট কৰিব পাৰে বহুতখিনি ডকুমেণ্ট বা এভিডেন্স সিহঁতে খুজিবও পাৰে ঠিক আছে এইটো প্ৰেজেণ্ট কৰিব লাগিব বিকজ দে হেভ দ্য পাৱাৰ অফ আ চিভিল কোৰ্ট ইন দেট কেছ অ'কে পাৱাৰ টু চিকিউৰ কমপ্লায়েন্স অফ হিজ ডিচিশ্যন ফ্ৰম পাব্লিক অথৰিটি চ' পাব্লিক অথৰিটিৰ পৰা কি ধৰক কৰিব পাৰে সিহঁতে পাব্লিক অথৰিটিৰ লগত কি পাব্লিক অথৰিটিৰ লগত জড়িত কি কাম কৰিব পাৰে চ' দে কেন প্ৰভাইড ইনফৰমেশ্যন টু access to information in a particular form direct the public authority to appoint a PIO or additional PIO where none exist যদি কোনোবা জেগাত PIO নাথাকে পাব্লিক ইনফৰমেশ্যন নাথাকে তেতিয়া গভৰ্ণমেণ্টক সিহঁতে পাব্লিক অথৰিটি মানে কি গভৰ্ণমেণ্টৰ কথা কৈছে চ' যোনজন আপোনালোকৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব বা ষ্টেটৰ চিফ ইনফৰমেশ্যন কমিশ্যনাৰ থাকিব সিহঁতে গভৰ্ণমেণ্টক কি কৰিব পাৰে ডাইৰেক্ট কৰিব পাৰে যে আপোনালোকৰ তাত যিহেতুকে PIO নাই এইটো অফিচত সেইকাৰণে এই PIO এজন এডিশ্যনেল PIO এজন তাত নমিনেট কৰক বা এপইণ্ট কৰক ঠিক আছে তাৰ উপৰিও কি কৰিব পাৰে দে কেন পাব্লিছ ইনফৰমেশ্যন আৰু কেটেগৰিজ অফ ইনফৰমেশ্যন তাৰপিছত দে কেন মেক নেচেচাৰী চেঞ্জেছ টু প্ৰেক্টিচেছ ৰিলেটিং টু মেনেজমেণ্ট মেইনটেনেন্স এণ্ড ডিষ্ট্ৰাকশ্যন অফ ৰেকৰ্ডছ তাৰ উপৰিও দে কেন এনহেন্স ট্ৰেইনিং প্ৰভিজনছ ফৰ অফিচিয়েলছ অন RTI অফিচিয়েলছবিলাকৰ যোনখিনি ট্ৰেইনিং এটচেট্ৰা সেইবিলাকো সিহঁতে কণ্ডাক্ট কৰিব পাৰে তাৰ উপৰিও দে কেন চিক এনুৱেল ৰিপৰ্ট ফ্ৰম দ্য পাব্লিক অথৰিটি অন কমপ্লায়েন্স অফ দিছ ল চ' কিবা ল যদি কিবা ভায়লেট হৈছে বা কিবা হৈছে চ' যোনটো পাব্লিক অথৰিটি হয় লাগিলে এজন পাৰ্চনেই হওক বা ডিপাৰ্টমেণ্টেই হওক অ'কে সিহঁতৰ পৰা এনুৱেল ৰিপৰ্ট মানে খুজিব পাৰে সিহঁতে প্ৰগ্ৰেছ ৰিপৰ্ট তাৰপিছত ৰিকুৱাৰ্ড টু কম্পেনচেট ফৰ এনি লছ অৰ ডেট্ৰিমেণ্টেল চাফাৰ্ড বাই দ্য এপ্লিকেণ্ট যদি কোনোবা এপ্লিকেণ্টৰ ধৰক RTI থ্ৰুদি গম পাইছে যে সিহঁতৰ ধৰক কিবা লছ হৈ আছিলে ইমান বছৰে বা তেখেতক ঠগি আছিলে চ' তাৰ কম্পেনচেশ্যনৰ কাৰণে ফৰ দ্য লছ এই কম্পেনচেশ্যনৰ কাৰণে পাব্লিক অথৰিটিক অৰ্ডাৰ দিব পাৰে CIC বা SCIC ঠিক আছে CIC আৰু SCIC যদিকে they have the power of a civil court they can impose penalties under this law and সিহঁতে যদি ইচ্ছা কৰে কাৰোবাৰ যদি RTI এপ্লিকেশ্যনখন ৰিজেক্টটো কৰি দিব পাৰে ঠিক আছে যদি কিবা বেচলিছ মানে RTI তেনেকৈ ফাইল কৰে তেতিয়া কি হয় সিহঁতে ৰিজেক্ট কৰা সিহঁতৰ অধিকাৰো আছে চ' ইমানখিনি আছিলে আমাৰ বাকী আমাৰ যোনটো টপিক আছিলে আমাৰ পলিটি আমি চালোঁ ইম্পৰ্টেণ্ট টপিকছখিনি বাকী যোনখিনি পাব্লিক পলিচি হয় আৰু গভৰ্ণমেণ্ট স্কিমছ হয় সেইখিনি আমি কভাৰ কৰি আছোঁ বেলেগে গভৰ্ণমেণ্ট স্কিমছখিনিৰ কাৰণে মই বেলেগকৈ আপোনালোকক দিয়ে থাকোঁ ক্লাছতো মই ৰেগুলাৰলি কৰি আছোঁ চ' এইখিনি চাই থাকিব ঠিক আছে চ' আমি এতিয়ালৈকে কি কভাৰ কৰিলোঁ গোটেই টপিকখিনি মই জাষ্ট এবাৰ দেখাই দিছোঁ আপোনালোকক চিটিজেন চাৰ্টাৰ পাব্লিক লিগেল ৰাইটছ আৰু পাব্লিক পলিচি এই বস্তুখিনি আপোনালোকৰ একচুৱেলি এথিক্সৰ পাৰ্ট হয় আৰু GS2 গভাৰ্নেন্সৰ পাৰ্ট হয় ঠিক আছে চ' এই পাৰ্টটো আপোনালোকে তাত কভাৰ কৰি ল'ব পাৰিব মই পিছত কৰাই দিম দৰকাৰ পৰিলে বাট অফিচিয়েলি আজি আমাৰ কোৰ্চটো কমপ্লিট হৈ গৈছে ঠিক আছে চ' উই হেভ কমপ্লিটেড গভৰ্ণৰ চিফ মিনিষ্টাৰ ষ্টেট এছেম্বলি হাই কোৰ্টছ APSC ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন চালোঁ ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ বিষয়ে পঢ়িলোঁ ষ্টেট ইলেকশ্যন কমিশ্যন চালোঁ ষ্টেট ইনফৰমেশ্যন কমিশ্যন চালোঁ পাব্লিক পলিচি লিগেল ৰাইটছ আৰু চিটিজেন চাৰ্টাৰ মই অলৰেডি ক্লাছত একচুৱেলি কৈ থাকোঁ ইনডাইৰেক্টলি বা ডাইৰেক্টলি আপোনালোকে নোট কৰি ল'ব পাৰে কাৰণ কিছুমান বস্তু most of them are related actually governance ঠিক আছে আৰু ইয়াত যদি চাই আপোনালোকৰ বিশেষকৈ আমাৰ যোনকেইটা ধৰক ফৰ এক্সাম্পল যোনবিলাক আমাৰ গভৰ্ণমেণ্ট স্কিমছ আছে বা যোনবিলাক নতুন যোনবিলাক লেজিছলেশ্যনছ আহিছে সেইবিলাকৰ লগতো জড়িত হয় পাব্লিক পলিচি মানে কি হয় সেইবিলাকেই পাব্লিক ইনিচিয়েটিভছ যোনবিলাক হয় আপোনালোকৰ বা আপোনালোকৰ যোনবিলাক প্লেনিং হয় যোনবিলাক অলৰেডি আমি ইকনমিক্সত চাইছোঁ বেলেগ বেলেগ প্লেনিং টাইপ আছে লিগেল ৰাইটছত আপোনাৰ কোনখিনি আহিব যেনেকৈ আপোনালোকৰ লিগেল ৰাইটছ অলৰেডি দিজ আৰ কভাৰ্ড আণ্ডাৰ দ্য যোনবিলাক ষ্টেটিউটছবিলাক আহে ঠিক আছে ষ্টেটিউট যেনেকৈ এতিয়া আমি চালোঁ নেশ্যনেল হিউমেন ৰাইটছ কমিশ্যনৰ কিছুমান আছে আপোনালোকৰ প্ৰভিজন আছে কিছুমান সংবিধানৰ আৰ্টিকেল আছে এইবিলাক আপোনাৰ GS2ত অলৰেডি কমপ্লিট হৈ গৈছে চিটিজেন চাৰ্টাৰ যোনটো পাৰ্ট হয় এই পাৰ্টটো আপোনালোকৰ একচুৱেলি এথিক্সৰ পাৰ্ট হয় ঠিক আছে চ' সেই পাৰ্টটো আপোনালোকে এথিক্সত কভাৰ কৰি ল'ব পিছত ঠিক আছে
চ' তাৰ উপৰিও এডিশ্যনেল যোনবিলাক গভৰ্ণমেণ্ট স্কিমছ হয় মই আপোনালোকৰ টাইম টু টাইম আনি আছোঁ, ছেপাৰেট ভিডিঅ'জ বনাই থাকোঁ, আপোনালোকে চাব পাৰে। আৰু যোনখিনি গভৰ্ণমেণ্ট স্কিমছ হয় মই তাৰ কাৰণে বেলেগ এটা PDF ফাইল দিছোঁ আগতেও। চ' আগলৈও যোনখিনি আপডেট হ'ব এইখিনি মই কমপ্লিট কৰি থাকিম, আপোনালোকক চাই থাকিব আপোনালোকে, ঠিক আছে। চ' GS5ৰ পলিটি যদি কুৱেশ্যনছ হয় আপোনালোকৰ কেনেকুৱা চাওক, বেছিভাগ আপোনালোকৰ যেনেকৈ চিটাৰ কথা আমি পঢ়িছিলোঁ, ষ্টেট ইন'ভেশ্যন এণ্ড ইনফৰমেশ্যন টেকনলজি, ঠিক আছে। এইটো ক'ত পঢ়িছিলোঁ আমি, ইকনমিক্সত পঢ়িছিলোঁ। তেনেকৈ 6 শিডিউলৰ কথা পঢ়িছিলোঁ আপোনালোকৰ, ট্ৰাইবেল বেল্ট এণ্ড ব্লক আমি পঢ়িছিলোঁ, পূৰা প্ৰপাৰলি পঢ়িছিলোঁ আমি, ৰাইট। চ' সেই পাৰ্টটো আপোনালোকে পঢ়ি ল'ব, ট্ৰাইবেল বেল্ট এণ্ড ব্লক আৰু কালচাৰেল হেৰিটেজ বেল্ট এণ্ড ব্লক। আছাম হিউমেন ৰাইটছ কমিশ্যনৰ আজি আমি পঢ়িলোঁ, তাৰ কুৱেশ্যন আহিছে চাওক 2020ত, কনষ্টিটিউশ্যন এণ্ড ফাংচনিং অফ দ্য আছাম হিউমেন ৰাইটছ কমিশ্যন, গভৰ্ণমেণ্ট স্কিমছ। মই কৈছিলোঁ আপোনালোকক ইয়াত যে আপোনালোকে চাইছে এই পাৰ্টটোত পাব্লিক পলিচি, ইয়াত আপোনাৰ গভৰ্ণমেণ্ট স্কিমছবিলাক আহে, যেনেকৈ স্বামী বিবেকানন্দ আছাম ইউথ এম্পাৱাৰমেণ্ট স্কিম আহিছিলে 2020ত, জীৱন ডিংগা আহিছিলে, ঠিক আছে। তাৰ উপৰিও আপোনালোকৰ ভাৰতমালা প্ৰগ্ৰেমৰ ওপৰত আহিছিলে, আছাম মালাৰ ওপৰত আহিছিলে, এইবিলাক স্কিম হয়। পাব্লিক এডমিনিষ্ট্ৰেশ্যন আছাম ডেপুটি কমিশ্যনাৰ বা ডিষ্ট্ৰিক্ট কমিশ্যনাৰ কওঁ আজিকালি। চ' তাৰ ওপৰত প্ৰশ্ন আহিছিলে আপোনালোকৰ, এইটো আপোনালোকৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পাৰ্ট হয়। তেনেকৈ এইটো যদি চাই গাঁও প্ৰধান, এইটো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ পাৰ্ট হয়। এইটো আকৌ তেনেকৈ গভৰ্ণমেণ্ট স্কিমছ আহি গ'ল, পাব্লিক পলিচি আহি গ'ল, ঠিক আছে। আৰু এইটো যদি চাই ৱেলফেয়াৰ স্কিমছ, এইটো তেনেকুৱা পাব্লিক পলিচিৰ ভিতৰত আহে, ঠিক আছে। চ' আছাম পলিটিত ইমান টান কুৱেশ্যন নাহে, আপোনালোকে দেখিছে কিছুমান প্ৰপাৰ ডাইৰেক্ট কুৱেশ্যন আহিছে, যেনেকৈ চিটাৰ ওপৰত ডাইৰেক্ট কুৱেশ্যন আহিছে, আছাম হিউমেন ৰাইটছ ষ্টেট হিউমেন ৰাইটছ কমিশ্যনৰ ওপৰত ডাইৰেক্ট কুৱেশ্যন আহিছে, তেনেকুৱা ডাইৰেক্ট কুৱেশ্যনো পায়। আৰু বেছিভাগ আপোনাৰ কি থাকে, গভৰ্ণমেণ্ট স্কিমছখিনি থাকে, ঠিক আছে। চ' ইমান টেনশ্যন ল'বলগীয়া একো নাই। চ' অফিচিয়েলি আজি আমি এইটো কোৰ্চ কমপ্লিট কৰিছোঁ আছাম পলিটি। গভৰ্ণমেণ্ট স্কিমছখিনি এনেকুৱা বস্তু হয়, মই লিমিট কৰিব নোৱাৰোঁ মানে আছাম পলিটিলৈ। ধৰক এতিয়া আমি এনভাইৰমেণ্ট পঢ়ি আছোঁ, এনভাইৰমেণ্টত কিবা এটা গভৰ্ণমেণ্ট স্কিম আনিলোঁ, অসমৰ পইণ্ট অফ ভিউৰ পৰা পঢ়িলোঁ, সেইটো ইয়াতে পৰিব। তেনেকৈ আমি এনভাইৰমেণ্টত যদি ইকনমিক্সত কিবা পঢ়ি থাকোঁ, গভৰ্ণমেণ্ট স্কিমছ, গভৰ্ণমেণ্ট ইনিচিয়েটিভ, সেইটো ইয়াতে পৰিব, ঠিক আছে। তেনেকৈ আমি যদি ছাপ'জ জিঅ'গ্ৰাফী পঢ়ি আছোঁ, তাত বা কিবা লাইক মাইনিং এটচেট্ৰা পঢ়ি আছোঁ, যেনেকৈ আপোনালোকৰ ডিষ্ট্ৰিক্ট মাইনিং ফাউণ্ডেশ্যন, মিনাৰেল ফাউণ্ডেশ্যন, সেইবিলাক যদি পঢ়োঁ, MMDR Act 1958 পঢ়োঁ, সেইবিলাকো ইয়াত আহিব। তেনেকৈ আপোনালোকৰ আৰ্ট এণ্ড কালচাৰ যদি পঢ়োঁ, তাত আপোনালোকৰ আৰ্কিঅলজিকেল ছাৰ্ভেজ এক্ট বা যোনবিলাক বাকী লাইক প্লেচেছ অফ ৰিলিজিয়াছ ৱৰ্শ্বিপ এক্ট আছে 1991, সেইবিলাক চব ইয়াতে আহিব, ঠিক আছে। চ' এনেকুৱা হয় মানে বস্তুটো গভৰ্ণমেণ্ট স্কিমছ বুলি ক'ব পাৰে, যেনেকৈ GS2ত আপোনালোকে গভৰ্ণমেণ্ট স্কিমছ পঢ়িব, পাব্লিক পলিচি এণ্ড লিগেল ৰাইটছ তাতে কভাৰ হৈ যাব, ঠিক আছে। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড নেক্সট উইকৰ পৰা আমি তেন্তে ষ্টাৰ্ট কৰিম আমাৰ নতুনকৈ আছাম যোনটো মডাৰ্ণ হিষ্ট্ৰী হয়, সেই পাৰ্টটো ট্ৰাই কৰিম কভাৰ কৰিবলৈ, ঠিক আছে। চ' উইল কমপ্লিট দ্য কোৰ্চেছ ওৱান বাই ওৱান লাইক দিছ। বাকী চিকিউৰিটি, ডিজাষ্টাৰ মেনেজমেণ্ট আৰু জিঅ'গ্ৰাফিও চলি থাকিব পেৰেলেলি, অ'কে। চ' থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ' এণ্ড হেভ এ গুড ডে হেড।